বিমানে পাহাড় আরলেন মানে মানু আরু সজাতি আমার হে দীপু হল তোমার নাম হোক মঙ্গল তোমার বিভিন্ন জাতি জনগোষ্ঠীয়ে বাস করে এইখন অসমত অসমত বাস করা জাতি জনগোষ্ঠীসকলৰ ভিতৰত কাৰ্বিসকলৰ অন্যতম কাৰ্বিসকলৰ আছে বাৰে বৰণীয়া কৃষ্টি সংস্কৃতি এতিয়া ডিফুত উলহ মালহৰ পৰিৱেশ ডিফুৰ পৰা 4 কিলোমিটাৰমান নিলগত তাৰলাংচুত চলিছে প্ৰস্তুতি কিয়নো 15 ফেব্ৰুৱাৰী 2021ৰ পৰা আৰম্ভ হ'ব 47 সংখ্যক কাৰ্বি যুৱ মহোৎসৱ অতি সুন্দৰভাৱে সজাই পৰাই তোলা হৈছে তাৰালাংচু কাৰ্বি যুৱ মহোৎসৱৰ বাবে এইদৰে ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে কেনেধৰণৰ প্ৰস্তুতি আপোনালোকৰ কেনেধৰণৰ প্ৰস্তুতি আমাৰ এইটো কাৰ্বি ইয়ুথ ফেষ্টিভেল এইটো গেট তাৰ অংশকে এইটো নতুনকৈ বনাইছে এবছৰ তাৰ লকডাউন আগে আগে বনাইছে এতিয়া এইটো অ'পেনিং হ'ব এবাৰ 2021 15 ফেব্ৰুৱাৰী অ'পেনিং হ'ব আৰু এইটো গেট নামটো হ'ল মিৰজেং মুছছো নাম দিছে গেটটো গেটটোৰ নাম কি দিছে মিৰজেং মুছছো ইয়াতে কিমানমান মানুহ হয় আগতে আগতো 10,000মান বেছি হ'ব 47 সংখ্যক কাৰ্বি যুৱ মহোৎসৱৰ বাবে কেনে প্ৰস্তুতি চলিছে তাৰে সমান ল'বলৈ আমি এগৰাকী ব্যক্তিক সুধিলোঁ কেনে চলিছে প্ৰস্তুতি তেওঁ ক'লে প্ৰস্তুতি ঠিকে চলিছে সজাই পৰাই তোলা হৈছে ডিফু চহৰ তাৰালাংচুৰ বাটপথসমূহ ৰং কৰা হৈছে আমি সেই পথেৰে সোমাই গ'লোঁ তাৰালাংচুৰ কাৰ্বি পিপুলছ হললৈ সোমোৱা দুখন গেট আছে দুইখন গেটৰ সন্মুখত নিৰ্মাণ কৰা হৈছে ধুনীয়াকৈ দুখন তোৰণ আৰু এই মুহূৰ্তত মোৰ সৈতে আছে হিংচাং টিচু তেখেত এগৰাকী লেখক আৰু এই কাৰ্বি 47 সংখ্যক কাৰ্বি যুৱ মহোৎসৱৰ প্ৰচাৰ বিভাগৰ সম্পাদক প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে বুলিব পাৰি 47 সংখ্যক কাৰ্বি যুৱ মহোৎসৱ কওকচোন কেনেকুৱা ধৰণৰ প্ৰস্তুতি মোৰতো প্ৰস্তুতি হয় এতিয়া আমাৰ 95% গোটেইখিনি কমপ্লিট হ'ল আৰু 2-3 দিন মাজতে 5% হ'লে আমি কমপ্লিট মানে আমাৰ যোনটো 15 আমাৰ ৰিচেপশ্যন হ'ব তাৰপিছত আমাৰ 16 অ'পেনিং চেৰেমনি হ'ব তাৰ কাৰণে আমি গোটেইখিনি মানে ৰেডি কাৰণে বস্তুটো এতিয়া 95% কমপ্লিট হৈ গ'ল কাৰ্বিসকল তেওঁলোকৰ কৃষ্টি সংস্কৃতিক লৈ সদায় সচেতন এই মহোৎসৱস্থলীত প্ৰায় 6,000 বিভিন্ন প্ৰান্তৰ পৰা অহা অংশগ্ৰহণকাৰীয়ে অংশ ল'ব প্ৰদৰ্শন কৰিব তেওঁলোকৰ কৃষ্টি আৰু সংস্কৃতি আয়োজকসকলে জানিবলৈ দিয়া মতে প্ৰায় 10 লক্ষাধিক লোক সমবেত হয় এই মহোৎসৱত আৰু ইয়াতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা কাৰ্বি লোকসকল আহে প্ৰতিনিধিসকলে আহে ইয়াৰ উপৰিও আন জাতি জনগোষ্ঠীৰ কোনো লোক আহে নেকি আহে ইয়াত আমাৰ এথেনিক ভিলেজ কয় যিমান কাৰ্বি আংলঙত জাতি হিচাপে আমি মানে এটা ঘৰ হওক কিবা হওক ডিমনষ্ট্ৰেট কাৰণে আমি জেগাটো দিছে তাৰপিছত এথেনিক ভিলেজ কয় আমাৰ কিবাটো তাৰপিছত আমাৰ বিভিন্ন কালচাৰ যেনিবা আমাৰ বিহু হওক যেনিবা আমাৰ তিৱা যেনিবা ৰেংমা কালচাৰ হওক আমাৰ বড়ো ডিমাছা গোটেইখিনি মানে ডিমনষ্ট্ৰেট ডিউৰিং আমাৰ ফেষ্টিভেল মানে পাৰফৰ্ম কৰে তাৰপিছত ইয়াতে দেখা পোৱা যায় যে এই উৎসৱটো কাৰ্বি যি যুৱ মহোৎসৱ আছে প্ৰতি বছৰে 15 ফেব্ৰুৱাৰীত অনুষ্ঠিত ইয়াৰ কাৰণটো কি বস্তুটো আগৰ 1994ৰ পৰা মানে জাগাটো পাৰ্মানেণ্ট হৈ গ'ল তাৰপিছত বস্তুটো আমি ডেট চেঞ্জ হ'লে অলপ মানে কি ক'ম কেলেণ্ডাৰ মানে যোনটো আমাৰ কাউঞ্চিল ফালৰ পৰা হলিডে দিছে তাৰ কাৰণে আমি প্ৰত্যেক বছৰ মানে এটা ফিক্স বনাই দিলোঁ আৰু মানে 15-19 ফেব্ৰুৱাৰীলৈকে তাৰপাছত আমি আগবাঢ়িলোঁ কাৰ্বি পিপুলছ হলৰ ভিতৰৰ দিশে য'ত অনুষ্ঠিত হ'ব 47 সংখ্যক কাৰ্বি যুৱ মহোৎসৱ আমি কি দেখিলোঁ তাৰ আভাস এয়া
তারলাংসুর প্রতিটি দৃশ্যই আসলে অতি সুন্দর আর তারলাংসুর এই মুহূর্তে আমি এনেকা একটা স্থানত উপস্থিত হয়েছো। আপনাদের প্রথমতে চাই লোক সেই দৃশ্য, এই ছায়াডোখর নাম আর এই যে সিম্বল ঘর, এর নামটা কি আসলে? এটা হয়েছে নো থেংপি। আচ্ছা, মানে আমার যদি কার্বি ছালী মানে এই কানফুলি কানফুলি তারপর অর্নামেন্ট আর তারমানে এই বস্তু মানে তার কারণে দেখাবর কারণে বস্তু বনাইছো পার্মানেন্ট স্ট্রাকচার কিনা হয়েছে। মানে কার্বি মহিলা সকলে যে কানফুলি পিঁধে অলংকার পিঁধে কাঠত, সেই অলংকার আহিত এই ঘর বনোয়া হয়েছে। ইয়ার নাম হয়েছে নো থেংপি। নো থেংপি কেতিয়া বনোয়া হয়েছে, নির্মাণ কার্য কেতিয়াপরা চলি আছে? নির্মাণ আপনার দুই বছর আগত করেছিল, মানে এই বছর মানে অলমোস্ট কমপ্লিট হল। মানে আমার 15 তারিখে অনুদান মানে ওপেনিং প্রোগ্রাম হব। এইটু মানে এবছরপর মানে গোটেখিনি পাবলিক কারণে ওপেন হয়ে যাব। আসলে এই থানত এই নো থেংপি নির্মাণ কার্য দুবছর আগরপর করে থাকা হয়েছিল। এইবার যে 47 লক্ষ কার্বি মহোৎসব আছে, কার্বি মহোৎসবত আপনাদের এই নো থেংপিটো উন্মোচন করব দুর্গত হয়ে যাবো। হয় কিহর কারণে এই করা হয়েছে, ইয়ার উদ্দেশ্য কি? উদ্দেশ্য হয়েছে এটা যোনটো আমার যেবা কার্বি বুড়ি সকলে আর কার্বি ছালী এই বস্তু পিন্ধি একদম এট্রেক্টফুল থাকে, মানে বহুত ভাল লাগে। তারপর একচুয়ালি এই সিলভার যোনটো এই বস্তু হয় তার কারণে আমি দেখাবর কারণে চেষ্টা করেছো আর একখানি চালে মানে আমি পারিছো এই বস্তু দেখাবলে। তারপর মানে আমার এটা এসে মানে ওমেন কারণে এসে রেসপেক্ট। আচ্ছা, হ্যাঁ, আর দেখা পাওয়া গেছে অতি সুন্দরভাবে এই নির্মাণ কার্য সম্পূর্ণ হয়েছে, প্রায় সম্পূর্ণই হয়েছে। আপনি কইছে এবার যে কার্বি 47 লক্ষ যুব মহোৎসব আছে তাত এটু আপনাদের শুভ উদ্বোধন করব। এই নির্মাণ করতে কি ব্যয় হয়েছে, কি টাকা ব্যয় হয়েছে আর কোনে নির্মাণ করেছে? আপনার কার্বি লোকর নিজের শিল্পী নির্মাণ করেছে, বাহিরপর কোনো শিল্পী অনা হয়েছে? নয়, এই বস্তু আর্কিটেক্ট হয়েছে আমার বাদন টিসো ইঞ্জিনিয়ার। তারপর আমার ইনিশিয়েটিভ লৈছে কার্বি আংলংর আমার অটোনোমাস কাউন্সিলর সিএম স্যার তুলিরাম রংহাং আর কার্বি আংলং টিম যোন কয় আমার কাউন্সিল ইনিশিয়েটিভ লৈছে। তারপর এই বস্তু আহি গল আর ইয়ার ভিতর দেখা পাওয়া গেছে ধুনিয়াকৈ ভিতর ঘর এটা আছে। উপর আপনাদের দিছে যে নো থ্যাং পির যে স্ট্রাকচার সে আপনাদের দেখাইছে, আর ভিতর ঘরবিল কি থাকি? ভিতর তো আপনার এই কার্বি মানে কার্বি হেরিটেজ মিউজিয়াম। আচ্ছা, যেবা আমার হেরিটেজ কেটা কি কি আছে আমি ভিতর যিমান পারু দেখাবলে আমি চেষ্টা করে আছো। আসলে এটা এটা আপনার হেরিটেজ মিউজিয়াম হবো? হেরিটেজ মিউজিয়াম ইনক্লুড নো থেংপি মানে দেখাইছে। আর আপনার উপর যা স্ট্রাকচার আমি দেখেছো সেয়া নো থেংপি। নো থেংপি স্ট্রাকচার হয় এয়া আপনাদের দেখালো নো থেংপি। আসলে এই হব কার্বি যে হেরিটেজ মিউজিয়াম যাদুঘর হব, সেই যাদুঘর প্রস্তুতি এটা কার্বি যুব মহোৎসবর পূর্বে এইদরে সম্পূর্ণ করার লাগি আছে। এইবার যুব মহোৎসবতে এই যে যাদুঘর আছে যাদুঘরটো শুভ উদ্বোধন হব। সেই দৃশ্য দেখাইছো কেবাগজনও মানুষে কাম করে আছে ইয়াতে। এইদরে কার্বি যুব মহোৎসবর বিভিন্ন স্থানের প্রস্তুতি খবর আপনার দিয়ে যাব। আর এনেদরেই চলি আছে এতিয়া এই স্থানত কার্বি যুব মহোৎসবর প্রস্তুতি। এইগৰাকী কার্বি মহিলায় কানত পরিধান করা এই যে অলংকারবিধ দেখিছে ইয়ার নাম নো থেংপি। সেই নো থেংপি আর্হিতে নির্মাণ করা হয়েছে একটা ঘর, নাম দিয়া হয়েছে নো থেংপি। আমি নো থেংপি পরিদর্শন করলো, চালে চকুত রা সেই দৃশ্য, রাতির দৃশ্য অনন্য। তারপর আমি আগবাহিলো আন এক স্থানের দিকে। কার্বি পিপলস হল তারলাংসুত আর কি কি আছে? এটা আমি কো পাইছো, আমি আর্টিস্ট ভিলেজ পাইছো। এখন আর্টিস্ট ভিলেজ, আর্টিস্ট ভিলেজ এই ভিলেজখনের উদ্দেশ্য কি, নির্মাণ করার উদ্দেশ্য কি? নির্মাণ করা হয়েছে এই আমার প্রত্যেক জোন থাকা জায়গায় আমি ঠিক করেছো। এটা আসলে এই আপনার যে মহোৎসব বা এই ইয়াত বিভিন্ন ধরনের অনুষ্ঠান হব, সেই অনুষ্ঠান অহা যখন শিল্পী আছে শিল্পী সকল যাতে স্থায়ীভাবে থাকিব পারে থাকিব, তার কারণে আপনাদের এই ভিলেজখন বনাইছে? ভিলেজখন বনাইছে। এখন কেতিয়া আপনাদের নির্মাণ করেছে? 3 ইয়ার্স আগত আমি বনাইছো, এটা গোটেখিনি কমপ্লিট হয়েছে আর বর্তমান আমি আকো বিউটিফিকেশন কারণে করে আছো আর যাতে গোল্ডেন জুবলি লগে একদম গোটেখিনি আমার ভাল হয়ে থাকে। কিমানটা ঘর আছে ইয়াতে বর্তমান? আমার 26
ঘর আছে ইয়াতে কিমান শিল্পী একে লগতে থাকিব পৰা ব্যৱস্থা আছে এটা ঘর মানে 100 জন শিল্পী থাকিব পৰা ব্যৱস্থা কৰিছে এটা ঘৰত 100 জন শিল্পী থাকিব পাৰে তেতিয়া মোট প্ৰায় 3000 মান শিল্পী থাকিব পাৰিব পাৰিব আৰু ইয়া দেখুৱাইছো আপোনালোকক কাৰ্বি পিপলস হলৰ ভিতৰৰ কিছু দৃশ্য আৰু এইবিলাক হৈছে ঘৰ এই ঘৰবিলাক হৈছে এই গাঁওখনৰ নাম দিয়া হৈছে যে শিল্পী গাঁও অৰ্থাৎ শিল্পী গাঁও হয় আৰু এই শিল্পী গাঁৱত যালৈ অহা শিল্পীসকল যাতে থাকিব পাৰে বিভিন্ন অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ অহা শিল্পীসকল যাতে থাকিব পাৰে তাৰ বাবে এই ঘৰবোৰ নিৰ্মাণ কৰা হৈছিল হয় 3 বছৰ আগতে এই ঘৰবোৰ নিৰ্মাণ কৰা হৈছিল আৰু ভিতৰত কি ধৰণৰ ব্যৱস্থা আছে আমি যদি এটা ঘৰৰ ভিতৰত সোমাই চাব পাৰোঁ পাৰে তেতিয়া আমি দেখিম এই ঘৰবোৰত কি ধৰণৰ ব্যৱস্থা আছে ইয়াৰ কিছু আন্তঃগাঁথনি কাম আছে সেই কামবিলাক ইতিমধ্যে চলি আছে আমি এটা ঘৰৰ ভিতৰলৈ আমি যাবৰ কাৰণে চেষ্টা কৰিছোঁ এইদৰে এই ঘৰবোৰৰ নিৰ্মাণ কাৰ্য চলি আছে অতি সুপৰিকল্পিতভাৱে এই কাম কৰা হৈছে কিচেন ৰুম এটা খোৱা বোৱাৰ ব্যৱস্থা খোৱা বোৱা কিচেন আপোনাৰ ইপিনি লেট্ৰিন বাথৰুম ডাইনিং হল মানে চৰি মানে বাথৰুম এটা থৈছোঁ আৰু এনেকৈ প্ৰায় 28টামান ঘৰ আছে 26 মানে একচুৱেলি 28টা হ'ব লাগিছিলে কিন্তু আমি 26লৈকে বনাব পাৰিছোঁ তাৰপিছত 2-3টা কাৰণে ফেষ্টিভেল শেষ পিছতহে প্ৰজেক্ট ল'ব এইটো আৰু এয়া দেখুৱাইছোঁ এইদৰে অতি সুন্দৰভাৱে পৰিকল্পিতভাৱে এই ঘৰসমূহ তেওঁলোকে নিৰ্মাণ কৰি থৈছে কোনো যাতে অসুবিধা নহয় ইয়াত প্ৰতিটো কথাই তেওঁলোকে দৃষ্টি ৰাখিছে অতি নীৰৱে কাৰ্বি কালচাৰেল ছচাইটিয়ে এইদৰে কাম কৰি গৈছে আৰু এইবিলাকৰ এইবাৰ যেতিয়া আপোনালোকৰ অনুষ্ঠান হ'ব 47 সংখ্যক কাৰ্বি যুৱ মহোৎসৱ হ'ব শিল্পীসকল ইয়াত থাকিব থাকিব ইয়াত থাকিব থাকিব মানে 5 দিন মানে ইয়াতে থাকিব আৰু ইয়াতে থাকিব আমি এই গাঁওখনলৈ আপোনালোকৰ এই শিল্পী গাঁওখনলৈ যেতিয়া আমি সোমাই আহিছিলোঁ আৰ্টিষ্ট ভিলেজলৈ যেতিয়া আমি সোমাই আহিছিলোঁ তাৰ কাষতে এটা আমি হ্ৰদ বা পুখুৰী দেখিছিলোঁ এইটো কি হয় তাত কিবা তাতো কিবা সেইটো কাৰণো কিবা আছে নেকি এই হ্ৰদ নে এইটো নদী এখন নদী নহয় এইটো কিবা লেক নেকি লেক হয় ইয়াত আপোনালোকে ইয়াতো কিবা কৰে নেকি অঁ হয় ইয়াত ব'টিং আপোনাৰ হয় তাৰপিছত বাচ্চাৰ কাৰণে এটা ফান টাইপ এনেকুৱা হৈ থাকে তাৰপিছত ইয়াত আপুনি মেডিচিন আমি দি পেলাই মানে যাতে গাটো ধুব পাৰে মানে আৰ্টিষ্টসকলৰ কাৰণে আমি এইকেইটাই মানে ব্যৱস্থা দিছে ইয়াত আৰু আৰু এটা বস্তু লক্ষ্য কৰিছোঁ ইয়াতে পাহাৰৰ মাজত আপোনালোকে যিবিলাক অ'পেন ষ্টেজ বনাইছে আপোনালোকে যিবিলাক ষ্ট্ৰাকচাৰ ইয়াতে কৰিছে সেই সকলোতে আপোনালোকে প্ৰকৃতিক যাতে ধৰি ৰাখিব পাৰে সকলো প্ৰকৃতিৰ পৰিৱেশ যাতে বিনষ্ট নহয় তাৰ প্ৰতি কিন্তু আপোনালোকে খুব সুন্দৰ দৃষ্টি ৰাখিছে হয় নহয় জানো এইটো হয় এইটো মানে এই যেনেকুৱা পাহাৰ হওক কিবা মানে ষ্ট্ৰাকচাৰ যোনটো বনোৱা সময় এনেকুৱা ভাবিছোঁ মানে ইয়াত কি মানে বিউটিফিকেশ্যন যাতে মানে পাহাৰ নাকাটো মানে নাকাটে মানে পাহাৰ কি ঢংগ নহয় এই দি আমি বনাইছোঁ আৰু এইটো নাম কি এই হ্ৰদটোৰ নাম কি আপোনালোকৰ এইটো হয় এইটো আমি বৰ্তমান লাংটেং কয় কিন্তু নাম দিয়া নাই বস্তুটো আৰ্টিষ্ট ভিলেজ মানে ওচৰত এই কিবা কৰিছোঁ আৰু হয় আৰু ইয়াতে আমি দেখুৱাম এই যি পানী দেখিছে পানীখিনি যাতে শিল্পীসকলে গা ধোৱা বা অন্যান্য কামত ব্যৱহাৰ কৰিব পাৰে তাৰ ফালে এফালে সেইটো ব্যৱস্থা কৰা হৈছে আনফালে ইয়াত নাও খেল বা এনেকুৱা ধৰণৰ যিবিলাক খেল আছে সেই খেলবিলাকৰ ব্যৱস্থা কৰা হৈছে হয় ইয়াৰ উপৰিও শিশুসকল কণ কণ শিশুসকলে যাতে ইয়াতে তেওঁলোকে খেলিব পাৰে তেওঁলোকে যাতে উপভোগ কৰিব পাৰে এই স্থানত থাকি তাৰো এটা ব্যৱস্থা সুন্দৰ ব্যৱস্থা কৰিছে আৰু এইবিলাক আপোনালোকে বাঁহৰ যিবিলাক ষ্ট্ৰাকচাৰ বনাই দিছে বাঁহৰ চকুৱা দিব গা চাহ ধুবৰ কাৰণে বনাই দিছে গা চাহ ধুবৰ কাৰণে এই ব্যৱস্থাটো কৰি দিছে গা ধুবৰ কাৰণে গা ধুবৰ কাৰণে হয় আৰু নাও খেল যে হ'ব এইটো কি কেনেকুৱা ধৰণৰ কি খেল হ'ব এইটো মানে নাও খেল আপোনাৰ টিকেট ছিষ্টেম হ'ব হয় ৰাউণ্ডো মাৰিব পাৰে তাৰপিছত ইয়াত মানে এটা ফান অঁ নাও চলাব পাৰিব নাও চলাব পাৰিব হয় ফান গেম টাইপ আৰু হয় আৰু এইদৰে এই যি জলৰাশি আছে এই জলৰাশিকো জলৰাশিৰ সুব্যৱহাৰ কৰিছে এই স্থলী কাৰ্বি পিপলছ হলত প্ৰতিটো স্থানতে আপোনালোকে নতুনত্ব দেখা পোৱা পাব ইয়ালৈ যিসকল লোক আহে সেই লোকসকলে দেখা পাব যে তেওঁলোকে
প্রকৃতির সহিত ভারসাম্য বিনষ্ট নোহাকি কেনদরে থাকি প্রতিটি স্থানক কার্বি কালচার, কার্বি সংস্কৃতি, কার্বি ঐতিহ্যক তুলি ধরব পড়ে তার চেষ্টা করেছে। কার্বি যুব মহোৎসব আরম্ভ হয়েছিল 1974 চনত। সেই সময় ডিফু ক্লাবত এদল কার্বি যুবকে লগ হয়ে এই মহোৎসবর আয়োজন করেছিল। আর্টিস্ট ব্লেজৰ পৰা ওলাই আমি এই জলরাশি চালোঁ, যি জলরাশি সুন্দরভাবে সজাই থৈছে। তারপর আমি এইদরে আহি আছো আন এক স্থানলৈ। প্রতিটো স্থানতে নতুনত্ব কৈছোঁ, প্রতিটো স্থানতে কিবা এটা নতুনত্বই নহয় প্রকৃতির সহিতে ভারসাম্য রক্ষা করে কিবা এটা করার চেষ্টা করেছে কার্বি কালচারেল সোসাইটি। আপনাদের এই যে প্রকল্প হাতত লৈছে, এই প্রকল্পটা কেতিয়ালৈ কমপ্লিট করার কথা ভাবিছে? এটো 2 বছৰ পিছত আমার গোল্ডেন জুবলি হয়ে আছে। হয়, পারিলে আমার 2টা বছর ভিতর যিমান মানে কমপ্লিট করব পারো তার কারণে চেষ্টা করে আছো। 2 বছৰ ভিতর এখানে কমপ্লিট হব? হ্যাঁ, কমপ্লিট হব, এখানে আমি চেষ্টা করে আছো। ইয়াত আপু আমি বহুখিনি বস্তু দেখিলো, আর নতুন কি কি থাকিব এই 2 বছৰ ভিতর? আর নতুন কি কি পরিকল্পনা আছে? প্ল্যানিং তো বহুত আছে আপনার, যেনেবা এটা ডাঙরকে ইয়াত মানে পার্কিং এটা তার কারণেও চেষ্টা করে আছো, যাতে ইয়াত সাবলে আহে মানে পার্কিং কিবা প্রবলেম নহয় তার কারণে আমি চেষ্টা করে আছো। তারপর আমি যিমান প্রজেক্ট প্রায়খিনি আমি ধরেছো, এতিয়ালৈকে মানে আমি নামটো দিয়া নাই। আর এয়া কি হয়? এই ইকো পার্ক, আমি ইয়ালে আহি আছো, এখন হচ্ছে ইকো পার্ক। ইকো পার্কত কি কি আছে আপনার? গোটেখিনি ইয়াত আপনার হ্যাঙ্গিং ব্রিজ পাব। আচ্ছা, হ্যাঙ্গিং ব্রিজ আছে? হ্যাঙ্গিং ব্রিজ আছে, আপনার বোটিং ফেসিলিটি হব। হয়, তারপর আপনার আপনার ডাঙর ঘর এটা থাকার কারণে হয় এটা আইবি বনায় আছে। আচ্ছা, তারপর এটা হয়েছে আপনার কাজিরং হাংপি, এই পার্ক মানে এখন হয়েছে ইকো পার্ক নয় ইকো পার্ক। এই ইকো পার্কটা সাধারণত মনোরঞ্জনের কারণে হয়, আপনাদের প্রকৃতির সহিতে সামঞ্জস্য রাখি ইকো পার্ক আপনাদের বনাইছে। হয়, বনাইছে। আমি চাই লোক বিচার প্রথমে এখন দলং, দলং এই দলংখানে যাব পারিনে? এটা বর্তমান বন্ধ নিকি? হয়, আর এখন দলং মানে অনুধন পিছতে যাব পারিব, এখন বনাহে আছে? হ্যাঁ, বনাহে আছে। হয়, আর এয়া হয়েছে ইকো পার্ক। ইকো পার্ক, আর আপনাদের যে আইবি কথা কৈছে, সেই আইবিটা কোনফালে বনাই থাকা? আর এয়া হয়েছে ইকো পার্ক। ইকো পার্ক, ইকো পার্কর এখন হয়েছে উলমা দলং। এই দলংখন এই মুহূর্তত বন্ধ হয়ে আছে, মানে 15 তারিখে মানে অনুধন হব, তারপর মানে সকল কারণে পাবলিক কারণে ওপেন হব আর 15 তারিখের পাছত। 15 তারিখ পিছত, 15 তারিখের পাছত কেবাটাও আপনাদের ইয়াত এই কার্বি পিপলসত কেবাটাও আপনাদের উদ্বোধনী অনুষ্ঠান আছে, ইকো পার্ক আছে, আপনাদের সেই জাদুঘরটা আছে, কি কি আর কি কি আছে? আর 8টা 4টা অনুধন হব আপনার ডনরি কাংপু, এই মিউজিং মুসস আগত আমি তাইছিল, তার এটা হব, তারপর কাজিরং হাং পি ক্লক টাওয়ার সন্মুখত যেটা, তারপর নথেংপিটো হবই, আর লঙে গেছে মানে ফাউন্ডেশন লই হব। নতুনকে প্রজেক্ট আমি ধরেছো রংবং আর্টু, মানে যেমন আমার 4টা রোজা মানে কার্বি 4জন মানে রোজা আছে, এ থকা ব্যবস্থা আমি করাবর কারণে অহা বছরপর আমি 3টা আমার রোজার কারণে ঘর বনায় দিব। তারপর হংসরে বহা আর্টিস্ট হোস্টেল আকো আমি অহা বছরপর বনাব ধরেছো। তারপর এটা হচ্ছে রিসোর্টিং তেরাং ইউথ হোস্টেল, আমি এই তারপর আমার আর্টিস্ট কাফাকা, আমি ইয়াত এটা অর্গানাইজেশন আছে কাফাকা, যিমান আর্টিস্ট হোক অফিস আমি মাতি দিছো কেসিএস ফালরপর, তার কিবা কারণে এটা প্রজেক্ট ধরেছে কাউন্সিল ফালরপর, আমি এই ফাউন্ডেশনও লে হব এবার। আপনাদের এই স্থায়ীডোখর আপনাদের আপনাদের কালচার আপনাদের হেরিটেজের একটা হাব করবর কারণে গিয়ে আছে। হয়,
ইয়ার উপরেও আপনাদের যাতে ইয়াত অহা মানুষের কোনো ধরনের অসুবিধা নাপায় নাপায় সকল ধরনের আন্তঃগাঁথনি যাতে থাকে তার কারণে ব্যবস্থা রক্ষা করেছে ইয়াত আপনার কার্বি সকলের কালচার কার্বি সকলের যেবিলাক সংস্কৃতি ঐতিহ্য সেবিলাক ধরে রাখার বাবে আপনাদের কি কি ব্যবস্থা হাতত লৈছে এটো ওভারঅল ইয়াত ওভারঅল মানে গোটেইখিনি মানে কার্বি পিপল হোলস তারালাংস আহিলে মানে গোটেইখিনি পায় যাতে আপনার এটা হয়েছে ইয়াত সায়েন্স সেন্টার হব প্লেনেটেরিয়াম মানে আমার অসমত আটাইতকৈ ডাঙর প্লেনেটেরিয়াম ইয়াত ফাউন্ডেশন লেই হয়ে গেল ইয়ার ভিতর হব নথেংপি ওসরত তারপর ইয়াত মানে ইয়াত লরা ছালী মানে যুন্তু ইউথ মানে যুন্তু সায়েন্স খিনি ভাল পায় মানে যাতে আমি বেহর যাব না লাগে যিমান পারো আমি ইয়াত মানে ফেসিলিটি দিব পারো তার কারণে আমি ইয়াতো মানে এটা ব্যবস্থা দিছে সায়েন্স সেন্টার তারপর এনেকা বহুত ধরনের আছে মানে যাতে আমি ফেসিলিটি দিব পারো মহোৎসবস্থলীত নতুনকৈ নির্মাণ করা হয়েছে এখন ইকো পার্ক আর সেই ইকো পার্কর ভিতরভাগের দৃশ্য এয়া কেবল ফুলেই নহয় এই স্থানত ইকো পার্কত যাতে সকলো লোক আহি কিছু মুহূর্তৰ বাবে হলেও আনন্দ ডুব যাব পারে তার ব্যবস্থা করেছে কার্বি কালচারেল সোসাইটি তারপর এই ইকো পার্কতে থাকা একটা বিশেষ অতিথিশালার ভিতর গেল এই অতিথিশালাত আছে অত্যাধুনিক বহু সা সুবিধা আর এই ইকো পার্কর ভিতর নির্মাণ করা একটা বিশেষ ঘর দেখ এই ঘরটার কাছে আন একটা ঘর নির্মাণ আছে এই কি আসল এই কাজিরং হাংপিয়া হেমতুন হয় তো কাজিরং হাংপিয়র মানে এই ঘরের নাম হয়েছে কাজিরং হাংপি আচ্ছা এই ঘরটার নির্মাণ কিহর কারণে করা হয়েছে এই নির্মাণ হয়েছে আপনার কোনফালে যাব পারে এইফিনে যাব পারে হয় এই ঘরটা কিহর কারণে নির্মাণ করা হয়েছে অবশ্য আপনার গ্যাস বাহার ফলে মানে আহলে যেনেবা আমার যেনেকা আমার VVIP মানে যাতে কনফারেন্স মানে ডিসকাশন কারণে কিবা মিটিং হব কারণে বাস মানে রাউন্ড টেবল টকস কারণে মানে এই ব্যবস্থাটা করে দিছে আর এই দরে সুন্দরভাবে এই যেটো আপনাদের ইকো পার্ক আছে ইকো পার্কর ভিতরতে এনেকা একটা ব্যবস্থা করা হয়েছে যাতে সভা সমিতি অনুষ্ঠিত করব পারি এনেকা ধরনের একটা ব্যবস্থা করা হয়েছে ইয়ার আর মানুষ থাকিব পড়া ব্যবস্থা আছে না ইয়ার পারে পারে কোন পারে থাকিব পারে এইসেই ফিনি যাব লাগিব হয় আর এনেদরে আমি দেখাইছো এই পিপলস যে কার্বি পিপলস পার্ক এই পিপলস পার্কর ভিতর ভিতর সর আমি দেখাইছো তার ভিতর একটা অংশ হৈছিল যে যখন ইকো পার্ক এই ইকো পার্কর ভিতর কেনেদরে সুচিন্তিতভাবে প্রত্যেকটো বস্তু তেওঁলোকে নির্মাণ করেছে এই ঘরটো দেখাইছো যাতে ইয়ালে কোনো বিশেষ অতিথি আহিলে তেওঁলোকৰ থকা অসুবিধা নহয় তার নির্মাণ করা হয়েছে ইয়াত কেটা থকা ঘর কেটা আছে আপনাদের এটা দুইটা রুম ইয়াত বর্তমান দুটা রুম তারপর আপনার ডাইনিং হল এইখানে হয় আমি এইফালে প্রথম চাই লম রুম খিনি হয় আমি যিমান পাৰো আপনার মানে ফাইভ স্টার হোটেল ক্যাটেগরি লগে আমি থব চেষ্টা করে আছো ইয়াত আচ্ছা মানে প্রত্যেক সা সুবিধা যাতে ইয়াতে পায় পায় তার কারণে আপনাদের ব্যবস্থা করেছে হয় মানে আমার কার্বি পিপল হল সোমালে মানে যাতে আমি বেলেগ ঠাই যাই মানে হোটেল হোক কিবা হোক বিচারিব না লাগে আর এইখিন কারণে আমি ব্যবস্থা থাকছো আর এইটো হয়েছে সেই কোঠা যেবিলাক VVIP আহিব পারে বা তেওঁলোকে আহার কারণে থাকার কারণে যে ব্যবস্থা আছে হয় সেই কোঠার ব্যবস্থা করা হয়েছে হয় এইবিলাক কোঠা নয় যাব হয় এইটো ইয়ার ভিতরে এইটো এইটো কেতিয়া আপোনালোকৰ নির্মাণ সম্পূর্ণ হল এইটো যোৱা বছৰে কমপ্লিট হৈছে কিন্তু এই প্ৰজেক্টটো আপোনাৰ 1999 পৰাই আৰম্ভ হৈছিলে এই বস্তু কিন্তু আগতো আছিলে কিন্তু মাজতে ইমান ফাংচন নাই তাৰপিছত যোৱা বছৰ পৰা এই বস্তু কমপ্লিট হৈ কিনে মানে ফাংচন হৈ আছে এইটো এটা কথা নহয় জানো হয় হয় আর গোটাই ঘরটো আপনাদের চা চিতা করে বন বিভাগে বন বিভাগে বন বিভাগের সহযোগত এই ঘরটো আপনাদের বনাইছে হয় হয় এটা এটালেকে মাত্র দুটা কোঠা আছে আর পরবর্তী সময় কাখত যেবিলাক ঘর বনাই থাকা হয়েছে বনাই থাকা আছে আর
যাতে আৰু মানুহক মানে একমডেট কৰিব পাৰোঁ। আচ্ছা, আৰু এনেদৰে দেখুৱাইছোঁ আমি এই ইকোপাকৰ ভিতৰত কি ধৰণে সুন্দৰ আন্তঃগাঁথনিৰে প্ৰত্যেকটো দিশতে তেওঁলোকে আগবাঢ়িছে, তাৰ কিছু আভাস দিবলৈ চেষ্টা কৰিছোঁ। তাৰ সমীপত আন এটা গৃহ নিৰ্মাণ কৰি থকা হৈছে, বিজ্ঞানসন্মতভাৱে নিৰ্মাণ কৰা হৈছে। প্ৰতিটো বস্তু ইয়াতে বিজ্ঞানসন্মতভাৱে নিৰ্মাণ কৰা হৈছে। বন বিভাগৰ কৰ্মীসকল ইয়াতে জড়িত হৈ আছে, তেওঁলোকে বিভিন্ন ধৰণে গাৰ্ডেনিং বিভিন্ন কাম কৰি আছে। এই পাৰ্কখনৰ এৰিয়া যে যিখন আপোনালোকৰ ইক' পাৰ্ক আছে, সেই ইক' পাৰ্কখনৰ টোটেল মাটিকালি কিমান? মাটি আপোনাৰ 100 বিঘাজমান আপ হ'ব গোটেইখিনি। বন বিভাগে আমাৰ মোৰ দেন 200 মানে MRS চাই আছে ইয়াত, মাষ্টাৰ ৰোল কিবাৰটো বন বিভাগৰ। আৰু তাৰপিছত আপোনাৰ ৰেঞ্জাৰ আছে, আপোনাৰ পাৰ্মানেণ্ট কিবা, আপুনি ষ্টাফ পৰা আৰম্ভ, গাৰ্ড ফৰেষ্ট গাৰ্ড পৰা আৰম্ভ, ইয়াত মানে 200কৈ মানে অধিক মানে মানুহ ইয়াত জড়িত হৈ আছে। এফালে সংস্থাপনৰ ব্যৱস্থা কৰা হৈছে নহয় জানো, এই ধৰণে আপোনালোকে সংস্থাপনৰ ব্যৱস্থা কৰিছে বন বিভাগৰ জৰিয়তে এই পাৰ্কখনত যথেষ্ট সংখ্যক লোকে সংস্থাপনৰ ব্যৱস্থাও পাব। হয়, আৰু এই হৈছে আমাৰ ডাইনিং হল। হয়, মানে আমাৰ VIP ইয়াত আহিলে মানে ইয়াত খোৱাবৰ কাৰণে আমি চেষ্টা কৰোঁ। অঁ, এইটো হৈছে এই ইক' পাৰ্কৰ লগত থকা যিটো আপোনালোকৰ গেষ্ট হাউচৰ দৰে আছে, গেষ্ট হাউচৰ ডাইনিং হল। এইটো ডাইনিং হল 1974 চনত আৰম্ভ হোৱা কাৰ্বি মহোৎসৱৰ 3 বছৰ পাছতে 1977 চনৰ 30 জানুৱাৰীত গঠন হৈছিল কাৰ্বি কালচাৰেল ছ'চাইটি। তাৰ পাছত এই ছ'চাইটিয়ে অনুষ্ঠিত কৰি আহিছে কাৰ্বি যুৱ মহোৎসৱ। এই সন্দৰ্ভত বৰ্তমানৰ কাৰ্বি কালচাৰেল ছ'চাইটিৰ সভাপতিগৰাকীয়ে এইদৰে মন্তব্য কৰিলে। 47তম কাৰ্বি যুৱ মহোৎসৱ এটা সফলতাত গঢ়ি তুলিবৰ কাৰণে ইতিমধ্যে সভ্যতনৰ সমিতিয়ে যিখিনি কৰণীয় কাম প্ৰায় 80% প্ৰায় শেষ বুলি মই ক'ব বিচাৰোঁ। লগতে আজি এইকেইদিন, আজি দুদিন আছে, সময়মতে সকলো হৈ উঠিব বুলি মই ভাবোঁ। দেখা পোৱা গৈছে সাধাৰণতে মানুহে এনেকুৱা ধৰণৰ মহোৎসৱবোৰ আয়োজন কৰে অস্থায়ী মণ্ডপ, অস্থায়ী ষ্টেজত, কিন্তু আপোনালোকে এই কামটো খুব ব্যতিক্ৰম ধৰণে কৰি পেলাইছে। মঞ্চবিলাক ইয়াত দেখা গৈছে স্থায়ী মঞ্চ, বা ইয়াতে যি ধৰণে আপোনালোকে কাৰ্বি পিপলছ হলটো আপোনালোকে গঢ়ি তুলিছে, এই প্ৰচেষ্টাটো কেতিয়াৰ পৰা আৰম্ভ হৈছিল আপোনালোকৰ? চাওক, কাৰ্বি কালচাৰেল ছ'চাইটিয়ে কাৰ্বি কৃষ্টি সংস্কৃতি সংৰক্ষণ আৰু ইয়াৰ উন্নতৰ কাৰণে আৰু লগতে আমাৰ বিকাশৰ কাৰণে আমি চিন্তা কৰিছোঁ যে স্থায়ী হিচাপে যদি আমি সাংস্কৃতিক প্ৰকল্প নেথাকে তেতিয়াহ'লে আমাৰ কৃষ্টি সংস্কৃতি যুৱ মহোৎসৱ শেষ হৈ যোৱাৰ লগে লগে আমাৰ কৃষ্টি সংস্কৃতিটো হেৰাই যাব। সেইকাৰণে আমি ভাবিছোঁ আমি স্থায়ী হিচাপে আমি এটা সাংস্কৃতিক প্ৰকল্প প্ৰয়োজন হয়। সেয়েহে 1994 চনত কাৰ্বি কালচাৰেল ছ'চাইটিয়ে, তেতিয়াৰ কাৰ্বি আংলং সাহিত্য সাহিত্য পৰিষদৰ তেতিয়া আছিল মুখ্য কাৰ্যবাহী সদস্য জয়ন্ত ৰূপে, তেখেতক আমি এতিয়া অনুৰোধ কৰিছোঁ যে আমাৰ কাৰ্বি সাংস্কৃতিক প্ৰকল্পৰ বাবে আমাক মাটিৰ অনুদান দিব লাগে। সেই সম্পৰ্কে তেতিয়াৰ দিনত তেওঁলোকে মানি লৈছে আমাৰ কাৰ্বি কালচাৰেল ছ'চাইটি, যিহেতু আমি তেওঁলোকক উত্থাপন কৰিছিলোঁ, সেইমতে তেওঁলোকে আমাৰ কথা তেওঁলোকে গ্ৰহণ কৰি প্ৰায় 827 বিঘা মাটি কাৰ্বি আংলং সাহিত্য পৰিষদৰ ফালৰ পৰা আমাক অনুদান দিয়া হৈছে। কালক্ৰমত আহি আহি আমাৰ ইয়াত কাৰ্বি অকল কাৰ্বি যুৱ মহোৎসৱ কৰি থাকিলে নহ'ব, গতিকে আমাৰ ইয়াত স্থায়ী কিছুমান এটা প্ৰয়োজন আছে, যেনে আমাৰ মঞ্চবোৰ আছে, আমাৰ মিউজিয়াম আছে, লগতে আমাৰ নিজস্ব কাৰ্যালয় আদিকে কৰি ইতিমধ্যে আপোনালোকে দেখিছে আমাৰ নথেংপি, এই নথেংপিটো হ'ল কাৰ্বিসকলৰ বিশেষকৈ মহিলাসকলৰ গহনা বুলি ক'ব নেকি, এইটো কাণত পিন্ধা। আমি এইবিলাক প্ৰিজাৰ্ভ কৰিবলৈ আমি উদ্যোগ লৈছোঁ। আনফালে আমাৰ দেখিছে আপোনালোকে গেটসমূহ, প্ৰত্যেকটো গেটত আমি নাম দিয়া হৈছে। আমি যেতিয়া মেইন এণ্ট্ৰেঞ্চ গেটত আমি দিছোঁ তাতে ৰাংচিনা চাৰ্প গেট,
ইয়াত আছে হেম্পু মুকরাং গেট আর এইফালে মির্জেংগু সো গেট এনেকে করে বহুতো আমার গেট তৈরি করা হয়েছে পার্মানেন্টলি। গতি এই ক্ষেত্রে মই কব খুঁজি বিশেষকে কার্বি আংলং সাহিত্য পরিষদের সহায় আর আজির যাহিত্য সাহিত্য পরিষদের সহায় যে সহায় হয়েছে তা আমাকে আগবালে তার আমি আমি ধন্যবাদ জ্ঞাপন করছো। তারলাংসুত 47 সংখ্যক কার্বি যুব মহোৎসবের কিদরে সাজু করা হয়েছে এই বিষয়ে আমাক এইদরে জানালে কার্বি কালচারেল সোসাইটি সভাপতি চন্দ্র সিং কয়। ইয়াত সাজু করা হয়েছে কেবাখনো খেলপথাৰ যত অনুষ্ঠিত হব কার্বি সকলের পরম্পরাগত খেল ধেমালি। এই স্থানতে আছে দুখনক হেলিপেডো। তারলাংসুত আছে দুখনক হেলিপেড। এই দুখন হেলিপেড কেতিয়া নির্মাণ করা হয়েছে? যাওয়া বছর হে নির্মাণ হয়েছে, 46 ইউথ ফেস্টিভ্যাল প্রায় নির্মাণ হয়েছে। তারপর যাওয়া বছর আমি দুইটা হেলিকপ্টার লিছো ইয়াত সার্ভিস দিছে, আর এই বছরও মানে দুইটা হেলিকপ্টার সার্ভিস দিব। ইয়াতে দুখন হেলিপেড আপনাদের ইয়াত যে মহোৎসবত অংশগ্রহণ করবলে অতিথি আহে সকল যাতে আহিব পারে, ভি ভি আই ভি সকল আহিব পারে, তার কারণে ব্যবস্থা করেছে। অতি পরিকল্পিতভাবে এই তারলাংসুর এই স্থলীখন আপনাদের সজাই পাই তুলিছে। আপনাদের ইয়াতে কিমান মাটি আছে? আমার মাটি 10,000 সরি নট 10,000 1,047 বিঘাস মাটি আছে আমার। আর ইয়াতে আপনি আমি চাম আর আনান কিছু বস্তু আছে এই হেলিপ্যাড দুখন বাউন্ডারি তো সম্ভব ইয়ার উচরতে আছে। উচর মানে আমি 1,000 বিঘাস মাটিটো বাউন্ডারি ওয়াল কমপ্লিট হয়ে গেল 10%। আর আমার ছয়টা গেট আছে, আমার গেট ওয়ান গেট টু এনে ভগাই থাকে। আর আর আপনাদের এই যা মাটি প্রায় 1,000 বিঘা মাটি আপনার আছে বলে কৈছে, এই 1,000 বিঘা মাটি কার্বি কালচারেল সোসাইটি কিনিছে না কেন ধরনের আপনাদের এই মাটিখিনি চৰকাৰৰ পৰা লাভ কৰিছে? এই বস্তুটো আমার ওচর ওচরি মানু লেন ডোনেট করেছে বস্তুটো। আমার লেন ডোনার মোর দেন 150% হে ইয়াত নিজে নিজে মাটি কার্বি কালচারেল সোসাইটি হোক মানে ডোনেশন দিছে। তো আপনাদের যে যা আপনার 1,000 বিঘার মাটি প্রকল্পটা স্থাপনের কারণে আপনাদের পাইছে সেই মাটি আপনার ম্যাক্সিমাম মাটি আপনাদের দান করে? দান করেছে এই বস্তু মানে 10% দান করেছে। 10% 1,000 বিঘা মাটি দান করে? 1,000 মিটার মানে কোনোবা ইয়ার 150 বিঘা হয়েছে, কোনোবা 50 বিঘা, কোনোবা 20 বিঘা এনেকা দি দি মানে 150 ফ্যামিলি হে কার্বি কালচারেল সোসাইটি হোক মানে ডোনেশন দিয়েছে এই বস্তু গোটে মাটিখিনি গোটেইখিনি। আর তার যে সুপাখ বাউন্ডারি ওয়াল সেগুলো পড়া হয়েছে না? ও বাউন্ডারি ওয়ালটো কমপ্লিট হয়ে গেল গোটেইখিনি। এই স্থায়ী তারলাংসু এই প্রকল্পটো স্থায়ী নির্মাণ কার্য কেতিয়া আরম্ভ হয়েছিল? এই হচ্ছে 1994 আরম্ভ হয়েছে ইয়াত। 1994 প্রথম ইয়াত আমার সিনিয়র কেসেস মেম্বর কেটা আহি পেলায় মাটিটো মাটিখন চাইলে, তারপর বহুত গাঁও আছে ইয়াত মানে গাংবুড়া পুরা আরম্ভ প্রত্যেক ঘর মানে এপ্রোচ করেছে মাটিটো ইয়াত আমি ফেস্টিভেল থাকার কারণে। তারপর ডিসকাস আলাপ আলোচনা করে মানে প্রত্যেক মানুষে মানে ঠিক আছে মানে কালচার কারণে এইখিনি যিমান মাটি আছে ডোনেশন দিয়া আরম্ভ হয়ে গেল। তারপর ডোনেট 1994 মানে ইয়াত ইউথ ফেস্টিভেলটো আরম্ভ হয়ে গেল। 94 আরম্ভ হয়ে গেল, তারপর হে আজিলকে ইয়াত হয়ে আছে। আর ইয়াতো আন আপনাদের যাক এথনিক গেমস আছে সেই গেমবিলাকো খেলা হয়? খেলা হয়। সেই কেনে ধরনের গেমসবিলাক কেনে ধরনের খেলা হয়? ইয়াত তিন চারিটা মানে এনেক ইম্পর্টেন্ট গেম আছে আমার। এটা হয়েছে ন্যাশনাল গেম কইন হাম্বি গেপাটো, তারপর আমার কেংডং ডাং যোনটো বেম্বুপরা উঠে তার কেংডং ডাংও আছে, বাথালি কে আপ
এনেক বহুত ধৰণৰ মানে আমাৰ ট্ৰেডিশ্যনেল গেম আছে, মানে ডিউৰিং ফেষ্টিভেল আমি এই কম্পিটিশ্যনখিনিও মানে কম্পিটিশ্যন হয় আৰু। ইয়াৰ পাছত এতিয়া আপুনি কি দেখাব আমাক? তাৰপিছত আমি ইক' পাৰ্ক যাম, মানে আমি ইন ফিউচাৰ কাৰণে আমি ভাবিছোঁ যে আমাৰ গল্ডেন জুবলি হৈছে, আমাৰ হেলিপেড অকল দুইটা হেলিকপ্টাৰ কাৰণে নহয়, আমি আৰু এটা কাৰণে আমি মাটি সাফিচিয়েণ্ট আছে, আৰু এটা হেলিকপ্টাৰ মানে যেতিয়া একবাৰত তিনিটা নামিব পাৰে তাৰ কাৰণে আমি এই বছৰ এইটো ফেষ্টিভেল শেষ পিছতে আৰু এটা কাৰণে ষ্টাৰ্ট আৰম্ভ কৰি দিম। তাৰপিছত আমাৰ ইক' পাৰ্ক হৈছে যাতে আমাৰ ভি আই পি যেনেকা চক কেতিয়াবা আমাৰ প্ৰেচিডেণ্ট ছাৰ আহিব পাৰে, প্ৰাইম মিনিষ্টাৰ ছাৰ আহিব পাৰে চাবৰ কাৰণে, তাৰ কাৰণে আমি ফাইভ ষ্টাৰ কেটেগৰী হোটেল কিবা কাৰণে আমি ঘৰ চৰ বনাইছোঁ। তাত মানে এটা ডাঙৰ মানে এটা গাৰ্ডেন আমি কাজিৰঙাং পাৰ্ক কয়, তাত গোটেইখিনি মানে আপোনাৰ পুখুৰীৰ পৰা আৰম্ভ যাতে মানে এটা ফিল হয় যে মানে এটা লাক্সাৰিয়াস কিবাটো সব আপোনালোকে সোমাইছে, আপোনালোকৰ কালচাৰেল, আপোনালোকে এথনিক যিবিলাক আপোনালোকৰ দৈনন্দিন জনজীৱনৰ যিবিলাক সংস্কৃতি আছে সেইবিলাকো ধৰি ৰাখিব বিচাৰিছে, সমান্তৰালভাৱে সময়ৰ সৈতে আপোনালোকে আগবাঢ়িব খুজিছে। অতি সুন্দৰকৈ এইদৰে সজাই পৰাই তোলা হৈছে তাৰলাংছো। তাৰ মাজতে আয়োজক সমিতিৰ সাধাৰণ সম্পাদকে আমাক জানিবলৈ দিলে কিদৰে তেওঁলোকে প্ৰস্তুতি সম্পূৰ্ণ কৰিছে। অতি সুন্দৰভাৱে 47 সংখ্যক কাৰ্বি যুৱ মহোৎসৱৰ প্ৰস্তুতি সম্পন্ন হৈছে, আৰু এই মুহূৰ্তত মোৰ সৈতে আছে অভ্যৰ্থনাৰ সমিতি সাধাৰণ সম্পাদক ছাৰ ৰিচাৰ্ড টকবি। নমস্কাৰ। নমস্কাৰ। প্ৰস্তুতি কেনেকুৱা, কি ধৰণে অতিথি বা এই মহোৎসৱলৈ আহিব লগা বিভিন্ন স্থানৰ প্ৰতিনিধিসকলক আদৰিবৰ কাৰণে প্ৰস্তুত হৈছে আপোনালোক? লাইক এভৰি ইয়াৰ সদায় বছৰ চিনা আমি এই বছৰৰ কাৰ্বি ইউথ ফেষ্টিভেল 47 কাৰ্বি ইউথ ফেষ্টিভেল প্ৰিপেৰেশ্যনত ফুল প্ৰিপেৰেশ্যনত আছে এতিয়া, আজিটো অলৰেডি 13, অনলি টু মোৰ ডেজ টু গ' কোভিড-19ৰ মাজতেও এতিয়া, গতিকে মানে আমাৰ ফেষ্টিভেল এইটো মষ্ট লাৰ্জেষ্ট এণ্ড বিগেষ্ট এথনিক ফেষ্টিভেল ইন কাৰ্বি চোচাইটি, আমাৰ কাৰ্বি নহয় একদম নৰ্থ ইষ্ট ক'ব ক'লেও পাৰে। তো প্ৰিপেৰেশ্যন ইজ অভাৰঅল ইজ মানে ঠিকে আছে আমাৰ। এটা মই অন বিহাফ অফ কাৰ্বি ইউথ ফেষ্টিভেল ৰিচেপশ্যন কমিটি হৈ মানে চবৰ কাৰণে ইনভাইট কৰিছে যাতে যে আমাৰ ফেষ্টিভেলটো আহি কিনি চাবলৈ আহক, কেনেকা আমাৰ কাষ্টম, আমাৰ ট্ৰেডিশ্যনেল ইয়াতে ফক ডেন্স আৰু ট্ৰেডিশ্যনেল কি ক'ব খোৱা ইয়াতে এভৰিথিংছ ইয়াতে পাই যায়। আৰু বৰ্তমান ইয়াতে আমাৰ ক'ব ক'লে বেলেগৰ ফেষ্টিভেলছ না নহয়, ইয়াতে 4 দিনৰ ফেষ্টিভেল আৰু ক'ব ক'লে ইয়াতে উই প্ৰিজাৰ্ভ আমাৰ কাৰ্বি ডেন্স, কাৰ্বি ফক ডেন্সবিলাক, গান গোৱা হওক কিবা কম্পিটিশ্যনবিলাক জোনেল বাহিৰত বাহিৰৰ পৰা আমাৰ কাৰ্বি আংলং ভিতৰতে জোনেল পৰা অহা জোনছবিলাক প্ৰিপেৰেশ্যন হৈ আছে, ইয়াতে কম্পিটিশ্যন হয়। আমাৰ পাৰ্মানেণ্ট জেগাত আপুনি পাৰ্মানেণ্ট হৈ আছে বস্তুটো মানে কম্পেয়াৰ লাইক ষ্ট্ৰাকচাৰ জোনেল কেম এনল। আৰু এতিয়া নতুন আমাৰ এই বছৰ আচল ভাল দেখিব লাগিব, এইটো কিবা কি
নতুন এইটো কার্বিৰ কানৰ কানফুলি ফুলি এইটো নামটো নো থেংপি নো থেংপি এইটো ইচি বেকৈ এইটো এইটো এট্ৰেকশ্যন আছে হয় আপুনি আপুনি খুব ডাঙৰ কথা এটা কৈছে নং থেংপি যিটো কাৰ্বি মহিলাসকলে কাণত পিন্ধিছিলে তাৰ ষ্ট্ৰাকচাৰ যিটো ঘৰ আপোনালোকে বনাইছে যিটো হেৰিটেজ বিল্ডিং এটা হ'ব নহয় জানো সেইটো এটা খুব ধুনীয়া আৰু ইয়াত দেখা পোৱা গৈছে প্ৰত্যেকটো বহুতকেইটা বস্তু স্থায়ী বস্তু নিৰ্মাণ হৈছে ইক' পাৰ্কখনৰ কথা আপুনি ক'ব পাৰে দুখনকৈ ধুনীয়াকৈ গেট নিৰ্মাণ হৈছে তাৰ ভিতৰত যথেষ্টকেইটা বস্তু আপুনি স্থায়ী বস্তু আচলতে এই কাৰ্বি যুৱ মহোৎসৱস্থলীত তৈয়াৰ হৈছে দেখিছোঁ কিমানজনমান অতিথি কিমান সংখ্যক অতিথি আহিব বুলি আশা কৰিছে আৰু এই অভ্যৰ্থনা কমিটিয়ে ৰিচেপশ্যন কমিটিয়ে কিমান মানুহক আদৰিবলৈ সাজু হৈ আছে অভাৰঅল দ্য ফাৰ্ষ্ট অন 15 ৰিচেপশ্যন হ'ব ফাৰ্ষ্ট ডে 15 অন ৰিচেপশ্যন 16তেতো আমাৰ ইনগ্ৰেশ্যন প্ৰগ্ৰাম হ'ব এইটোতো আমাৰ চিফ গেষ্ট CM তুলিৰাম ৰহাং তাৰে হ'ব আমাৰ ওভারঅল খুব কম্পেয়ার করলে গ্যাদারিং ওভার হে মোর দেন 20,000 থাকিব পার ডে 10,000 তো থাকিব আচ্ছা বাট আপ টিল 19 গলে তো 20+ তো থাকি যায় আগরপরা আমি দেখি পাই আছে গ্যাদারিং তো থাকে আহা যাওয়া হয়ে থাকে এটু কব নয় হলে বি 10-20,000 থাকে বাজেট কেন বাজেট অভ্যৰ্থনা কমিটিৰ বাজেট কেনেকুৱা কম্পেয়াৰ টু লাষ্ট ইয়াৰ এই বছৰ বাজেটটো 1,70,00,000 আচ্ছা 1,70,00,000 আচ্ছা বাট বাজেট টিল ডেট অভাৰঅল আমাৰ ফাইনেন্সিয়েল পজিশ্যন ঠিকে আছে চলি আছে গৈ আছে এতিয়া ক'ব ক'লে মোষ্ট অফ দ্য ষ্ট্ৰাকচাৰ ইজ পাৰ্মানেণ্ট হৈ গ'ল সেইকাৰণে খৰচাবিলাক কম হৈ আহি আছে টেম্পৰেৰীবিলাক কিছুমান মাৰ্কেটত এৰিয়া আছে ফুডিং কমিটিবিলাক অলপ এইবিলাকতো 19-20 হৈ থাকি যায় দামৰ কথা আহি যায় এইবিলাক কাৰণে কিবা হ'ব বাজেটটো আপ ডাউন হৈছে হ'লে আমাৰ বাজেটতো 1,70,00,000 এনেদৰেই তাৰালাংচুত এতিয়া চলিছে প্ৰস্তুতি কাৰ্বি যুৱক যুৱতীসকলে তেওঁলোকৰ যি কৃষ্টি সংস্কৃতি আছে সেই কৃষ্টি সংস্কৃতি 47 সংখ্যক কাৰ্বি যুৱ মহোৎসৱত যাতে প্ৰদৰ্শন কৰিব পাৰে তাৰ বাবে আখৰা অব্যাহত ৰাখিছে এই মুকলি মঞ্চত দিনে ৰাতিয়ে তাৰালাংচুত এইদৰে চলাইছে কাৰ্বি যুৱক যুৱতীয়ে প্ৰস্তুতি সেই প্ৰস্তুতি উমান লৈ আমি গ'লোঁ এথেনিক ভিলেজলৈ আৰু আমি আহি এতিয়া উপস্থিত হৈছোঁ এখন এথেনিক ভিলেজত এই যে আপোনালোকে এইবিলাক ঘৰ চৰবোৰ বনাইছে এইবিলাক কওকচোন এইবিলাকৰ বিষয়ে কওক এইটো হৈছে কাৰ্বি আংলং যিটো বহবাস কৰা যিমান জনগোষ্ঠী হয় আমি সকলো কাৰণে মিলি ইন ৰেচপেক্ট মানে আমি এই আৰ্টিষ্ট ভিলেজটো বনাইছে তাৰপিছত আমাৰ বেলেগ বেলেগ জনগোষ্ঠী যেনেকৈ এই হৈছে আমাৰ মাৰসকলৰ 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 হয়
আৰু এই মাৰ সকলৰ জনগোষ্ঠী যি ঘৰ হয় হয় সেই ঘৰৰ দৃশ্য ইয়াত হয় তেওঁলোক কেনেধৰণে ঘৰ তেওঁলোকৰ ঘৰ কেনেকুৱা ঘৰৰ ভিতৰত কি ধৰণৰ থাকে এইবিলাক দেখুওৱা হৈছে হয় দেখুওৱা হৈছে হয় মাৰ জনগোষ্ঠী কিমানমান মানুহ আছে ইয়াতে ইয়াত নিয়াৰলি 10,000 কাৰ্বি আংলঙত হয় আৰু বাঁহেৰে তেওঁলোকে এনেদৰে বিচনা বনায় হয় হয় এনেকৈ আৰু জুহালটো দেখুৱাব বিচাৰিছোঁ ইয়াত জুহাল তেওঁলোকে ভাত পানী বনাবৰ কাৰণে ঘৰৰ সেই বাঁহৰ ঘৰৰ ভিতৰত মাটি ভাত বনায় মাংস চাংস থোৱাৰ কাৰণে খোৱাৰ কাৰণে আৰু এইবিলাক কি হয় এইটো পানী খোৱা কিবা কাৰণে তাৰপিছত চাটনি চাটনি বনালেও মানে ইয়াত বনায় আৰু এই উঠোৱাৰ কাৰণে চামুচৰ দৰে অঁ চামুচ ধৰণৰ আৰু এইবিলাকতো কি কি থয় এইটো যেনেকা বস্তু সামগ্ৰী মাৰ জনগোষ্ঠী ঘৰ এটা ভিতৰত আমি আছো যি এথনিক ভিলেজ আছে এথনিক ভিলেজৰ বিভিন্ন দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিছো এইটো মাৰ জনগোষ্ঠী আৰু কি কি জনগোষ্ঠী ঘৰ আমি ইয়াত দেখিবলৈ পাম ইয়াত আমাৰ ৰেংমা হ'ব আপোনাৰ পাইটে যেনেকা আমাৰ আহোম যেনিবা গুৰ্খা যেনিবা আমাৰ কাৰ্বিটো আছেই আমাৰ বড়ো ডিমাচা আৰু সেই আন জনগোষ্ঠীৰ ঘৰলৈ আমি যাব বিচাৰিছোঁ মাৰ পৰা আমি আৰম্ভ কৰিছোঁ মাৰ জনগোষ্ঠী ঘৰৰ পৰা আমি ভিতৰৰ পৰা আমাৰ গৈছে আৰু তেওঁলোকে ঘৰ নঙলাও থাকে নেকি তেওঁলোকে নঙলা ব্যৱস্থা মাৰ জনগোষ্ঠীলৈ এনেকৈ এই যি ধৰণে বনাইছিল এনেকুৱাই তেওঁলোকৰ ঘৰটো তেনেকুৱা ইয়াৰ কাষতে থকা আৰু এটা জনগোষ্ঠী ঘৰলৈ আমি যাব বিচাৰিম তাৰ লাংচুৰ পৰা আমি দেখুৱাইছোঁ এয়া সম্পূৰ্ণ হৈ উঠা নাই কিন্তু প্ৰস্তুতি চলি আছে 2-1 ভিতৰতে যিহেতু 15 ফেব্ৰুৱাৰী 2021 পৰা 47 সংখ্যক কাৰ্বি যুৱ মহোৎসৱ আৰম্ভ হ'ব আৰু তাৰ পূৰ্বে এই এথনিক ভিলেজত আমি দেখুৱাইছোঁ বিভিন্ন জাতি জনগোষ্ঠীৰ ঘৰ তাৰ কেইটামান ঘৰ আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ আমি ওলাই গৈ যদি আমি সেই সিটোৰ ফালৰ পৰা আমি যদি সেই দৃশ্যসমূহ চাব পাৰোঁ এইটো আগৰ পৰাই এই ধৰণৰ হয় হয় যে পৰম্পৰা আছে নে যে এথনিক ভিলেজ এখন ইয়াৰ পৰা নিৰ্মাণ কৰা হয় সেইটো আগৰ পৰাই আছেনে নাই এইবাৰহে প্ৰথম হৈছে এইটো পৰম্পৰাটো নাই কিন্তু আমি প্ৰায় 5 বছৰমান হৈছে এই বস্তু ইয়াত থোৱা 5 বছৰমান হৈছে 5 বছৰমান হৈছে এই ঘৰটোলৈ যদি আমি সোমাব পাৰোঁ আমি জনাত দেখাত এই ঘৰটোত কিছু সংখ্যক লোক আছে আমি যদি যাবলৈ চেষ্টা কৰোঁ দেখা পাই দেখুৱাইছোঁ এই নঙলা খুলি আমি এই ঘৰটোৰ ভিতৰলৈ যোৱাৰ চেষ্টা কৰিম ইয়াত কিমানমান এনেকুৱা ঘৰ আছে আপোনাৰ 15টামান আছে ইয়াত 15টা জনগোষ্ঠীৰ ঘৰ গতিকে তেখেতসকল যদি ব্যস্ত হৈ নাই এইটো আমি ভিতৰলৈ অকণ ভিতৰৰ দৃশ্য অকণমান দেখুৱাবৰ কাৰণে চেষ্টা কৰিম হয় এইটো কি জনগোষ্ঠীৰ ঘৰ এইটো মানটাই আপোনালোক ইয়াৰে ক'ৰ পৰা আহিছে মানে কাৰ্বি আংলঙৰ কিন্তু বগাজান ফালৰ পৰা আহিছে বগাজানৰ ফালৰ পৰা আহিছে এই যুৱ মহোৎসৱৰ কাৰণে আহিছে তাত দেখুৱাইছোঁ অতি সুন্দৰ ব্যৱস্থা তেওঁলোকে আজি ইয়াতে থাকিব আপোনালোক আজি আহিলে নে কেতিয়া আহিলে আমি এসপ্তাহ হ'ল আমি এইকেইটা বনাই আছোঁ এতিয়া এইটো হৈছে মাৰ মাৰ ন এইটো মাৰ ইয়াত হৈছে মানঠাই এইটো মানঠাই মানঠাই মানটাই আৰু এইটো হ'ল মাৰ মাৰ এই হৈছে আমাৰ কাৰ্বি হেমটুন কাৰ্বি হেমটুন কাৰ্বি হেমটুন আন এটা ঘৰ ইয়াক কাৰ্বি হেমটুন জনগোষ্ঠী হেমটুন বুলি কয় কি কৰে ইয়াতে সাধাৰণতে কাৰ্বি মানে কাৰ্বি যোনটো আগৰ ঘৰটো মানে এনেকুৱাই আৰু তেতিয়া এনেকুৱা আছিলে হয় হয় এনেকুৱা আছিলে হয় আৰু এইটো কাৰ্বি হেমটুন হেমটুন কাৰ্বি হেমটুন দেখুৱাইছোঁ ইয়াত ইয়াতে অতি সুন্দৰভাৱে বাঁহেৰে সজোৱা এই ঘৰ দেখুৱাইছোঁ অতি সুন্দৰভাৱে সজা এই ঘৰ
সেইবিলাক বনাওঁতেতো যথেষ্ট সময় লাগিছে। হয় হয়, সেইটো লাগিছে, আমি এক মাহমান লাগিছে এইটো। হয়, তাত যাওঁ। হয়, এইটো কি কোন জনগোষ্ঠীৰ ঘৰ? এইটো তিৱা। তিৱা? অঁ, তিৱা নহয়, এইটো ডিমাচা। ডিমাচা? আৰু এটা দেখুৱাই, ঘৰ দেখুৱাইছোঁ, এইটো হৈছে ডিমাচা জনগোষ্ঠীৰ ঘৰ, ডিমাচাসকলৰ ঘৰ। ডিমাচাসকলৰ ঘৰবিলাক খুব কালাৰফুল হয় নেকি, খুব ধুনীয়া হয়। হয় হয়, বাঁহেৰে দেখুৱাইছোঁ, বাঁহেৰে কিদৰে কাৰুকাৰ্য কৰা হৈছে ঘৰটো। ভিতৰলৈ সোমোৱা যিখন গেট, সেই গেটখনে অতি সুন্দৰ। ডিমাচাসকলৰ ঘৰ এইটো, ডিমাচাৰ জনগোষ্ঠী বাহাৰৰ সন্মুখৰ ভাগে আচলতে মানুহক আকৰ্ষণ কৰিব, পৰ্যটকক, যিকোনো পৰ্যটকে আকৰ্ষণ কৰিব। এই ঘৰটো বাট চৰাতে দেখা পোৱা গৈছে, মানুহ বহিবৰ কাৰণে কিছু ঠাই দিয়া হৈছে। হয়, তাৰপিছতে এখন ধুনীয়া দৰজাৰ, আৰু এয়া ডিমাচাসকলৰ ঘৰ। ডিমাচা ঘৰ এনেকুৱা। হয় হয়, ইয়াতে মানে বাঁহৰ নহয়, মাটিৰ ওপৰতে তেওঁলোকে ঘৰটো বনাইছে। হয়, আৰু বাঁহৰ কিছু পাত্ৰ, এতিয়া পানী খাবলৈ সম্ভৱ ব্যৱহাৰ কৰে। এইটো মানে হিলছ ট্ৰাইবৰ মানে কমন আৰু এই বস্তু, কমন এইবিলাক। হয়, আৰু পিছফালে তেওঁলোকে পিছপিনি খোৱা বোৱাৰ কাৰণে, বনাবৰ কাৰণে পাকঘৰ, এইটো এয়া তেওঁলোকৰ পাকঘৰ, ডিমাচাসকলৰ পাকঘৰ। ডিমাচাসকলৰ ঘৰৰ সন্মুখভাগ দেখুৱালোঁ, ঘৰ মূল ঘৰৰ পৰা তেওঁলোকৰ যি পাকঘৰ, সেই পাকঘৰটো কিছু পৃথক থাকে, সেই দেখুৱাইছোঁ। তাৰপাছত আন এটা জনগোষ্ঠীৰ ঘৰ যদি হয়, সম্ভৱ হয়, আমি দেখুৱাব কাৰণে ডিমাচাসকলে, মই পুনৰ কৈছোঁ, ডিমাচাসকলে অতি সুন্দৰভাৱে তেওঁলোকে ঘৰসমূহ নিৰ্মাণ কৰে। ঘৰলৈ ভিতৰলৈ সোমোৱা পাছত দেখিছে কি ধুনীয়াকৈ তেওঁলোকে সজাই পৰাই ৰখাইছে। হৈছে তিৱা, এয়া তিৱাসকলৰ ঘৰ। তিৱা জনগোষ্ঠীৰ যি ঘৰ, এই ঘৰৰ পৰিৱেশ বাহিৰৰ পৰাই দেখুৱাইছোঁ, তিৱা জনগোষ্ঠীৰ ঘৰ এয়া। তিৱাসকলেও অতি সুন্দৰভাৱে তেওঁলোকৰ ঘৰবিলাক সজায়। বাঁহেৰে গোটেই ঘৰবিলাক তেওঁলোকে নিৰ্মাণ কৰে। হয় হয়, এথনিক ভিলেজ, আচলতে বিভিন্ন জাতি জনগোষ্ঠীসকল কেনেদৰে থাকে তাৰ এটা আভাস দিয়াৰ চেষ্টা কৰিছে। অসমত থকা, কাৰ্বি আংলঙত থকা বা কাৰ্বিসকলৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত কিছু জনগোষ্ঠীৰ ঘৰ ইয়াত নিৰ্মাণ কৰা হৈছে। এই হৈছে আমাৰ বড়ো, আৰু এয়া হৈছে বড়োসকলৰ ঘৰ। বড়োসকলৰ ঘৰ এয়া, বড়ো দেখুৱাইছোঁ, বড়োসকলৰ ঘৰ। বড়োসকলৰ যি ঘৰ, সেই ঘৰ তেওঁলোকে কেনেদৰে সাজে বা তেওঁলোকে আগতে কেনেদৰে বাস কৰিছিল, তেওঁলোকৰ জীৱনশৈলী, জীৱনশৈলী তুলি ধৰাৰ চেষ্টা কৰিছে বড়োসকলৰ ঘৰে। এইটো বড়ো নহয় জানো? বড়ো বন্ধ কৰা হৈ আছে। তাৰপিছত আন এটা ঘৰ তাৰ কাষতে আছে, এইটো ৰেংমা। ৰেংমা, ৰেংমাসকলৰ ঘৰ। বিভিন্ন জাতি জনগোষ্ঠীৰ ঘৰসমূহ আমি দেখুৱাইছোঁ, ৰেংমাসকলৰ ঘৰ দেখুৱাবলৈ চেষ্টা কৰিম। তাৰ লাংচুৰ পৰা আপোনালোকক দেখুৱাইছোঁ এই দৃশ্য। যুৱ মহোৎসৱ আছে, 47 সংখ্যক যুৱ মহোৎসৱ আছে, তাৰ পূৰ্বে কিদৰে প্ৰস্তুতি চলাইছে তাৰ এক আভাস দিবলৈ চেষ্টা কৰিছোঁ। ৰেংমাসকলৰ ঘৰ এয়া, ৰেংমাসকলৰ ঘৰো দেখা পোৱা গৈছে। প্ৰথমতে দেখুৱাই দিছোঁ ৰেংমাসকলৰ ঘৰৰ আৰ্হিটো দেখুৱাইছোঁ। অতি সুন্দৰভাৱে বাঁহ আৰু টুকু গছৰ পাতেৰে বনোৱা এই ঘৰ, যদি খোলা আছে, ভিতৰ চোৱাত বন্ধ আছে, ৰেংমাসকলৰ এই ঘৰটো বন্ধ আছে। তাৰ উপৰিভাগৰ দৃশ্য দেখিলে মন
চুই যাব আসলে অতি আকর্ষণীয় রূপত এই ঘরটি সজাইছে রেগমা অঞ্চলে বাস করা বিভিন্ন জাতি জনগোষ্ঠী সকল যর সেই ঘর আমি দেখাইছো কেবাটা জাতি জনগোষ্ঠী ঘর আপনার দেখালো আর ইয়াতে মানে ডেইলি আপনার ইভিনিং বেলেগ বেলেগ জনগোষ্ঠীর ইভেন্ট হয়ে থাকবে মানে কালচার ডান্স হোক গান হোক মানে ইয়াত হয়ে থাকবে হয় লক্ষণীয় কথা অতি গুরুত্বপূর্ণ কথা এইখন যে মঞ্চ সজা হয়েছে বাঁহর মঞ্চ এই মঞ্চত এথনিক যখন ভিলেজ সজা হয়েছে এই ভিলেজত এই মঞ্চতে বিভিন্ন জাতি জনগোষ্ঠীর যে সাংস্কৃতিক অনুষ্ঠান আছে বিভিন্ন অনুষ্ঠান আছে সেই অনুষ্ঠান প্রদর্শন করব আর বাঁহে এই কি হয় গোর্খা গোর্খাসকলের ঘর গোর্খাসকলে বাঁহে দুমহলীয়া ঘর সাজিছে বাঁহে সজা গোর্খাসকলের এই দুমহলীয়া ঘর মই দেখাইছো দুটা মহল আছে তলত এটা আছে উপরত এটা মহল আছে গোর্খাসকলে কি ধরনের ঘর সাজে গোর্খাসকলের ঘরের দৃশ্য আমি আপনার দেখাইছো দুটা দুমহলীয়া বাঁহে সজা দুমহলীয়া ঘর কল্পনা করব আপনাদের হয়তো নয় গোর্খাসকলের ঘর দেখাইছে উপরে কি ধরনের যায় উপরে কেন যায় ইয়াতে এইখানে আমি উপর যাওয়ার কারণে সম্ভব এখানে সম্ভব যদি হয় আমি চাও বাঁহে সজা দুমহলীয়া ঘর এই বাঁহে দুমহলীয়া ঘর হয় বাঁহে আর এই উপরলে যাওয়ার যে ব্যবস্থা এই উপরে যাওয়ার ব্যবস্থা এয়া এইদরে গোর্খাসকলের বাঁহে সজা দুমহলীয়া ঘরের উপরে আমি উঠি আছো আমি দেখাইছো বাঁহে সজা দুমহলীয়া ঘরের দৃশ্য অতি সুন্দর বাস করা বিভিন্ন জাতি জনগোষ্ঠীর যুক্ত জীবনশৈলী তুলি ধরার চেষ্টা করা হয়েছে এইদরে বাঁহে সজা হয়েছে এইবর ঘর দুমহলীয়া বাঁহে সজা ঘর আর কি আর কিমানটামান জনগোষ্ঠীর পাম আমি ঘর আর তিনটা আর তিনটা এথনিক ভিলেজৰ পৰা ওলাই আমি গৈছিলোঁ সেই স্থানতে থকা এটা যাদুঘৰলৈ য'ত কাৰ্বিসকলৰ বিভিন্ন সা সামগ্ৰী সংৰক্ষণ কৰি থোৱা আছে আৰু আমি এই মুহূৰ্তত আহি উপস্থিত হৈছোঁহি এটা যাদুঘৰত আৰু আমাক এই সকলোবোৰ দেখুৱাব আপোনাৰ নামটো মিন্দাৰ ফাংচু আৰু আপোনাৰ হাতত এইটো কি কয় এইটো এইটোতো কুমলি এং বুলি কয় কেনেকৈ বজায় বজাটো আমি মিউজিয়ামৰ বস্তুসমূহ চাম তাৰ আগতে আমি তেখেতৰ হাতত থকা এটা বাদ্য আমি কিছু শুনি ল'ব বিচাৰিছোঁ শুনাই দিম মই ইয়াৰ লগত কি গান গায় কি গীত গায় কাৰ্বি ফক চং যেনে আপুনি এটা গাওকচোন উদে আই মুলোরি তোমান আথয় থে সোরি আচ্ছা
আমি এতিয়া এই যাদুঘৰটোৰ ভিতৰলৈ যাম। যাদুঘৰটোত কি আছে আপুনি আমাক অলপ দেখুৱাই দিবনে? হ'ব, দেখুৱাই দিম মই। হয়, আমি আহিছোঁ এই কাৰ্বি যাদুঘৰটোলৈ। যাদুঘৰত কি আছে আমি তাৰ প্ৰথমৰ পৰা আমি চাব বিচাৰিছোঁ। এইফালৰ পৰা আমি আৰম্ভ কৰোঁ। এইবিলাক কাৰ্বি মহিলাই ইউজ কৰা কাপোৰ চাগে, কাৰ্বি মহিলাই বোৱা কাপোৰ। কওকচোন কি কি আছে কওকচোন। আৰু আমি দেখুৱাইছোঁ সেইবিলাক কি সুন্দৰভাৱে ইয়াত সজাই থোৱা হৈছে, সেই দৃশ্যসমূহ আমি দেখুৱাইছোঁ। আৰু তাৰপাছত আমি তেখেতৰ পৰা জানিম যে আচলতে এই সামগ্ৰীসমূহ কি। এই প্ৰথম পৰা আপুনি কৈ দিয়কচোন কি সামগ্ৰী আছে। কাৰ্বি পোহ। কোনটো কাৰ্বি পোহ? এইটো কাৰ্বি পোহ। এইটো কাৰ্বি পোহ। তাৰপিছত এইটো? এইটো কাৰ্বি পোহ হয়। এইটো এইবিলাক কি কৰে? জামলি এথন বুলি কয়, হিজাব আমাং বুলি কয়। এইটো কি কৰে? এইটো পিন্ধে, পিন্ধে মাথাত পিন্ধে পোহ। মাথাত পিন্ধে, পুৰুষে পিন্ধে, মতা মানুহে পিন্ধে। আৰু এইটো? এইটো পোহ, এইটো ডেকাবিলাকে পিন্ধে। আচ্ছা, আৰু ওপৰৰ ওপৰবিলাক কওক। পেকক হয়। কোনটো পেকক আপুনি দেখুৱাই দিয়ক? পেকক এইটো হয়। এইটো পেকক হয়। জাৰং হয়। আৰু এই সৰু বেগটো কি? এইটো জাৰং চো চো কাপোৰ জাৰং কে থে জাৰং চো হয়। সেইবিলাক আমি দেখুৱাম। আৰু এইবিলাক কওকচোন। এইবিলাক লেগ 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 মহিলাই পিন্ধে। আৰু মহিলাবিলাক লাগে। এইটো হয় চুলি লগোৱা। হয়, এইটো এইটো হয় একে একে। আৰু এই বেগবিলাক কাপোৰবিলাক। আৰু এইটো হৈছে খঞ্জাৰী। খঞ্জাৰী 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 হয়। আৰু সেই খঞ্জাৰী আপুনি এইটো অকণমান থৈ লৈ ইয়াত আৰু ভালেকেইটামান আপোনাৰ বস্তু দেখুৱাইছোঁ। এইকেইটা কওক, এইকেইটা কি কি? এইটো হয় চাংটুম বুলি কয়। কি কৰে সেইটোৱে? চাংটুম ভিতৰতে চাউল আছে, চাউল যে বান্ধে যে হয়, মানে মিলটো এইটো চাংটুমটো না ৰজা ঘৰৰ প্ৰত্যেক বছৰতে দিবলৈ যায় এইটো মানে চাংটুম। চাংটুমটো আৰু ইফালে ইফালে থকাটো এইটো? এইটো বংশ হয়। এইটো বংশ। এইটো? এইটো বংশ। এইটো? এইটো বংচিন। বংচিন হয়। এইবিলাক সব লাও লাও পৰা বনোৱা নেকি? অঁ, লাও পৰা। হা হয়। আৰু এইকেইটা কওক, এইকেইটা কি হয়? এইটো চেম আৰু বংশ বংচিন হয়। এই চেম এইবিলাক। এইবিলাক কি কৰে, কিহৰ ইউজ কৰে? এইটো বং দাম দাম বুলি কয়। বং দাম দাম কিহৰ কাৰণে ইউজ কৰে এইবিলাক? এইটো পূজা সময় ইউজ কৰে। পূজা সময় ইউজ কৰে। আৰু এইকেইটা কাৰ্বি ঢোল। অঁ, কাৰ্বি ঢোল চেং। বজাব পৰা অৱস্থাত আছেনে? অঁ, পাৰিম বজা বজাব পাৰে। চাওকচোন আপুনি বজাৰ চেষ্টা কৰোঁ আমি। এই চেংবিটো লওকচোন। এইটো চেংবি, চেংবি মানে ঢোলৰ মাৰি। অঁ, চেংবি এইটো ওপৰত আৰু সেইটো সেইটো এইটো ঢোল আৰু আছে ঢোল ঢোল এইটো। অঁ, ঢোলৰ এইটো চেংবি কয়। চেংবি চেংবি বুলি কয় এইটো। এইটো ঢোলৰ চেংবি তেখেতক চেংবি দিছোঁ। তেখেতে কুমলি এংটো থৈ দিম হয়। এইটোৱে বজায়? অঁ, এইটো বজায় এইটো। ক্লুং পাতি ক্লুং কং লং দু ক্লুং পাতি ক্লুং। আৰু এইটো স্পীড হ'লে বাছ হয়। আৰু সেই আমি দেখুৱালোঁ তেখেতৰে, দেখুৱালে কিছু বাদ্যযন্ত্ৰ তেখেতে দেখুৱালে। আৰু এইবিলাক হৈছে কাৰ্বি লোকসকলে ব্যৱহাৰ কৰা বিভিন্ন দা আৰু কটাৰী দেখুৱালে। আৰু এইবিলাক বহুকেইখন আছে, এইবিলাক গগনা নেকি? এইটো ক্ৰংচুৰী বুলি কয় আমাৰ কাৰ্বি। অঁ, এইটো কি কৰে? এইটো এইটো মানে বজোৱাটো এনেকৈ বজায়, এইটো এনেকা এইটো হয়। আৰু এইটো কি কয়? এইটো চেংবৰপ বুলি কয়। এইটো এইটো কেনেকৈ বজায় এইটো? অঁ, এইটো এইটো বান্ধিব লাগিব, বান্ধাৰ পৰা হয় ধৰক এনেকুৱা। কঁকালত বান্ধি লৈ, অঁ বান্ধি লৈ পিনে বজায় দেখো। বান্ধি পেলাই ইমানবোৰ তেওঁলোকৰ সামগ্ৰী আছে যে দৈনন্দিন জীৱনত ব্যৱহাৰ কৰা, কলা কৃষ্টিৰ কামত ব্যৱহাৰ কৰা ইমানবোৰ সামগ্ৰী আছে যে সকলোবোৰ সামগ্ৰী আমি দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। এয়া ফাৰ্ষ্ট কাৰ্বি ফেষ্টিভেলৰ এখন ফটো। এটা বহুত পুৰণি কাৰণে ফাৰ্ষ্ট হয় এইটো হয় 1974 চনত। অৰ্থাৎ আজিৰ পৰা প্ৰায় 47 বছৰ আগতে যিটো বনাইছিলে সেই তাৰ এখন দৃশ্য তেওঁলোকে থৈ দিছে। এইখন দেখুৱাইছোঁ প্ৰথম কাৰ্বি ফেষ্টিভেল 1974 যেতিয়া অনুষ্ঠিত হৈছিল তাৰ এখন ফটো। আন কিছু সামগ্ৰীও আছে ইয়াতে, সেই সামগ্ৰীসমূহো আমি চাই যাবলৈ চেষ্টা কৰিম। এইবিলাক হৈছে মাছ ধৰিবৰ কাৰণে ব্যৱহাৰ কৰা বিভিন্ন সামগ্ৰী। এইবিলাক চেপা, জাকৈ, থোৰা এইবিলাক চিনি পায়। এইটো কি বুলি কয়?
এইটো রুলাংপং রুলাংপং এটো মাছে ধরে রুলাংপং অ মাছ ধরে রুলাংপং বলে কয় পানিতে ফেৰ পৰা এই ইয়াৰ পৰা উলাব হয় রুলাংপং বলে কয় এটো অরজিন কার্বি সেপা রুলাংপং অরজিন কার্বি সেপা আর এখন হইছে পানি হিসি বলে ব্যবহার করা কংসিন কংসিন আর এটো হইছে মাছ ধরে বলে ব্যবহার করা এটো কি কয় এটো এটো কি কয় রূপকলর বলে কয় রূপক রূপকলর বলে কয় এটো রূপকলর বলে কয় রূপকল পকলর হয় এটো রূপক এটো রূপকল আর এটো হইছে রু রুক্রাক বলে কয় এটো রুক্রাক এটো রূপক আর এটো রু এটো রু রু আর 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 কিছু বাহর তেলগো দেখা পাওয়া যায় তেলগো দৈনন্দিন জীবনত বাহর এটো ওম ওম এটো কি হওয়ার কারণে এই ব্যবহার মানে তে হুরু হুরু সরাই বিলাগে ভাই হেমিপিয়া ওম বলি কয় এটো কি করে এটো হেমিপিয়া ওম মানে সরাই যে আন্ডা ফুটিব নহয় হুরু হুরু যে মইতা ইয়াত ভরাবো কারণে আচ্ছা সরাই যেতিয়া আপনকৰ কোনি ফুটি পোয়ালি উলাই এটো রখাই থয় হেমি হেমিপি বিলাক হেমিপিয়া ওম বলি কয় এটো আর ইয়া হইছে ধনু বাথিলি বুলি কয় শিকারত যাওঁতে ব্যৱহাৰ কৰে এই ধনু হয় আৰু এয়া এইটো কি কয় হাক এইটো কি কাম হাক চিলি মানে হাক চিলি মানে এটি আমাৰ যে ধান পিলোৱা সময় কুঠিয়া ৰাখে যে হয় কুঠিয়া পিলাই যে হয় জুম খেতি কৰা সময় হয় আৰু এয়া এইটো এইটো মেলাপ বুলি কয় এইটো কি কাম কৰে এইটো মানে এইটো জুই ওলাব ইয়াৰ পৰা কেনেকে মানে জুই ওলাব মানে একদম বৰ শক্তি লাগিব শক্তি শক্তিশালী লাগিব এইটো মানে দেখো এই এনেকা ধরনের একদম পুরা জুই উলাই দিব এইটো একদম একদম হেনে এইটো মেলাপ বলি কয় এটি আর হেতু মেলাপ ইয়ার পৰা কি হয় জুই উলাই জুই উলাই আর হে মেলাপৰ পৰা যেটা আপোনালোকে জুই উলাই হে জুইটো খেৰত বা কৰবাত দি আপোনালোকে মানে দি থাকা দি থাকা দি থাকিব তো জুই হৈ যাব জুই হৈ যাব আমি দেখুৱাইছো আন কিছু দৃশ্য আমি দেখাবলৈ চেষ্টা কৰিম হেয়া হৈছে আন এটা হৈছে এই এই ঘৰটো কি বুলি কয় আপোনাক এই ঘৰটো কি হয় হেমটুন বোলে কাৰ্বি হেমটুন আচ্ছা আমি অলপ আগতে কিছু দৃশ্য আমি দেখিছিলোঁ কাৰ্বি হেমটুন এই কাৰ্বি হেমটুনৰ কি কৰে কাৰ্বি লোকসকলৰ অৰিজিন ঘৰ নেকি এইটো এইটো অৰিজিন ঘৰ কাৰ্বিসকলৰ তাৰ এক নক্সা এই যাদুঘৰত ৰখাই থোৱা হৈছে আন এটা ঘৰ আমি দেখুৱাইছোঁ ৰিছো এইটো লং বুলি কয় টেৰাং ৰিছো টেৰাং এইটো কি হয় ৰিছো টেৰাং ৰিছো টেৰাং মানে ডেকাচাং ডেকাচাং ডেকাসকলৰ কাৰণে যিটো ঘৰ ডেকাসকলৰ তাতে কিবা কিবি পাতে মিটিং কি কৰে একদম মুঠতে ডেকাবিলাকে কি কথা ক'ব নাই ইয়াতে ক'ব আৰু আচ্ছা ডেকাচাঙত ডেকাচাং আৰু এয়া মাণ্ডু মাণ্ডু মাণ্ডুৰ কাম কি মাণ্ডু মানে হেমতাপ হেমতাপটো ওপৰ হয় তেতিয়া মাণ্ডু মানে প্ৰথম ইয়াত ভাত চাত খাব ক'ৰবাত কি কয় ঝুম খেতি কৰাৰ পিছতে ভাত চাত খাব বনাই খাই তেতিয়া টোপনি মাৰিব ওপৰত যাব আৰু আচ্ছা হয় আৰু আমি দেখুৱাই আছোঁ আন কিছু দৃশ্য আন এখন বিশেষ ফটোগ্ৰাফী ইয়াত দেখা পোৱা গৈছে সেয়া হৈছে এখেত কোন হয় শ্যামচন সিং ইটি ফাউণ্ডাৰ অফ দ্য কাৰ্বি আংলং কাৰ্বি আংলং ফাউণ্ডাৰ সেইটো হয় আন বাঁহৰ বা কাঠৰ সামগ্ৰীসমূহ আছে আমি কাৰ্বি জনগোষ্ঠীৰ সৈতে জড়িত জীৱনৰ সৈতে জড়িত তেওঁলোকে ব্যৱহাৰ কৰা কিছু সামগ্ৰী এই যাদুঘৰটোত খুব সযতনে তেওঁলোকে ৰখাইছে এই এইটো কি হয় এইটো কি কয় চাৰ্কু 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 বুলি কয় এইটো আচ্ছা ছাতি ৰখাই নেকি চাৰ্কু বুলি কয় কাৰ্বি হয় আৰু এখন হৈছে চং নহয় জানো চং চং এই চংৰ ব্যৱহাৰটো কি এইটো যুদ্ধ সময় কি বোলে চং চং ডেন্সন আছে আৰু যুদ্ধ সময় এইটো হাতিয়াৰ পৰা না ছেভ কৰিবৰ কাৰণে এইটো আৰু এখন হৈছে আপোনালোকৰ তৰোৱাল লাগে নখ বুলি কয় এইটো নখ হয় চং নখ চং নক আমি এটা দৃশ্য দেখুৱাইছোঁ এয়া চং কেনেদৰে তেওঁ চংখন ব্যৱহাৰ কৰিছে যুদ্ধৰ এটা পজত আক্ৰমণ কৰিবলৈ পজত এটা দেখুৱাইছোঁ থং নকবি থং নকবি মানে কি হয় থং নকবি মানে শক্তিশালী বলি একদম কাৰ্বিৰ ভিতৰতে থং নকবি তো বি থং নকবি থং তেৰণ বুলি কয় এতিয়া থং নকবি মানে বীৰ এনে কিছু আৰু কিছু বাঁহৰ সা সামগ্ৰী আছে এই এইবিলাক কি কৰে এইবিলাকৰ ব্যৱহাৰ এইটো ছেক্স ৰেক কি কৰে মানে খেলে ল'ৰাবিলাক খেলিব এনেকৈ সৰহকৈ ল'ব এইয়ে এইবিলাক খেল খেলৰ বস্তু এইবিলাক এনেকৈ হাতত ল'ব লৈ পিনি চাৰিটা হ'লে না ভাগ দুটা দুটা হ'লে না আৰু নাপাব এনেকৈ ৰখাব নহয় জানো মই পৰা নাই আপুনি আকৌ এবাৰ দেখুৱাওকচোন মানে এনেকৈ এইটো
এইটো আৰু ভাগ পৰিবহন নাই আসলে হেতালি হেতালি খেলাৰ যেটো একে ধৰণে খেলে হিলগুটি লৈ পিনি যেটো খেলে হেতালি নিচিনাকে হয় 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 আৰু ইয়া হেলি জাং নাই এ কি পিষ্টল পিষ্টল বাহৰ পিষ্টল বাহৰ পিষ্টল হেলি জাং নাই বুলি ইয়াৰ ইয়াৰ গুলিটো হয় ইয়াৰ ইয়াৰ গুলি হুমাই দিব হয় পিউ ইৰি দিব সামগ্রী এয়া হচ্ছে ঘিলাগুটি হাম্বি হাম্বি এই ঘিলাগুটি ঘিলাগুটি ঘুরাই এটি ফলং ফলং হয়েছে ফলং আর এয়া ঘিলা গছর গুটি গুটি আর এই বাহবিলাকত বাহবিলাকত ধুনিয়াকে যে বনাইছে এবিলাক কি করে এইটো পানি খাব কারণে কিবা ইউজ করিব কারণে এবিলাক ব্যবহার করা হয় আর এবা এবিলাক এবিলাকৰ ব্যবহার এটা চুহু কি কিহত ব্যবহার করে ভাত বনালে না হয় কালা হয়ে যাব না ইয়াত থব কারণে এইটো কিমান দূৰ ৰখি মজিয়াত যেতিয়া বাঁহৰ যেতিয়া আপোনালোকৰ ঘৰ থাকে কাৰ্বিসকলৰ ঘৰ থাকে ভাত বনোৱাৰ পিছত সেই বাঁহৰ মজিয়াখন লেতেৰা হৈ যায় ছাই লাগি পিনে তাৰ পিছত চৰুটো থবৰ কাৰণে অতি সুন্দৰভাৱে বনোৱা ইয়াত হয় চুহু চুহু এনেদৰে আমি ইয়াত কিছু বস্তু আমি দেখিছোঁ যিবিলাক বস্তুৱে কাৰ্বি জাতিটো কাৰ্বি জনজীৱনৰ সৈতে জড়িত হৈ আছে তেওঁলোকক তুলি ধৰাৰ বাবে ইয়াত সংৰক্ষণ কৰি ৰাখিছে তেনে আভাস ইয়াত পোৱা গ'ল বাঁহৰ কিছু সামগ্ৰী বিশেষকৈ বাঁহেৰে তেওঁলোকে প্ৰায়বোৰ সামগ্ৰী নিৰ্মাণ কৰে বাঁহৰ পৰা প্ৰস্তুত কৰা এই সামগ্ৰীসমূহৰ কাৰ্বিসকলৰ এক আভাস তেওঁলোকৰ জনজীৱনৰ এক আভাস পোৱাৰ চেষ্টা কৰিছোঁ আন এটা দৃশ্য আমি দেখুৱাইছোঁ এই এই ইয়া এই এইটো কি বুলি কয় ইংটং বুলি কয় ইংটং ইয়াত কি কৰে ইয়াত খৰি আনিবৰ কাৰণে খৰি আনিবৰ কাৰণে ব্যৱহাৰ কৰে আন এটা অসমীয়া সমাজ জীৱনতো এই সামগ্ৰীবিধ আছিলে এইটো কি বুলি কয় ডাব ডাব মাখি মাৰিবৰ কাৰণে ব্যৱহাৰ কৰা ইয়াৰ ডাব ডাব ধন্যবাদ আপুনি আমাক বহু সামগ্ৰী দেখুৱালে আচলতে এই সামগ্ৰীসমূহ কাৰ্বি বুলিয়ে নহয় অসমৰ সমাজ জীৱনৰ বিভিন্ন জাতি জনগোষ্ঠীৰ লোকসকলে ব্যৱহাৰ কৰে কিন্তু কাৰ্বিসকলে ব্যৱহাৰ কৰা কিছু সামগ্ৰী আভাস আমি এই কাৰ্বি যুৱ মহোৎসৱৰ তাৰালাংচুত থকা এই স্থানতে আমি পালোঁ তাৰালাংচুৰ এই কাৰ্বি যুৱ মহোৎসৱস্থলীত নিৰ্মাণ কৰা হৈছে চাৰিটাকৈ গ্ৰীক আহিত নিৰ্মাণ কৰা স্থায়ী মঞ্চ এই মঞ্চকেইটা হ'ল কমে চিং মাৰ্জেং লং মাৰ্জেং ৰু চেমচাং চিং ইংটি আৰু লংবিডি চেডু এই মুকলি মঞ্চতে অনুষ্ঠিত হয় বাৰে বৰণীয়া সাংস্কৃতিক অনুষ্ঠান পুৱা ভাগত আমি তেনে এটা স্থায়ী মঞ্চত দেখা পালোঁ কিছুসংখ্যক কাৰ্বি যুৱ যুৱতীয়ে কৰি আছে অনুশীলন কাৰ্ডম অদপ পাংগিং পেন কচ্চালি কিচেনগং অৰ্থাৎ পুৱাৰ পৰাই এইদৰে কাৰ্বি মহোৎসৱৰ যি প্ৰস্তুতি চলি আছে মুকলি মঞ্চত সেই দৃশ্য আকৌ এবাৰ আপোনালোকক দেখুৱাইছোঁ আৰু এইদৰে কাৰ্বি মহোৎসৱৰ যি প্ৰস্তুতি সেই প্ৰস্তুতি চলি আছে আমি যদি আপুনি এটা বস্তু কওকচোন কাৰ্বি মহোৎসৱৰ যি প্ৰস্তুতি এই প্ৰস্তুতি পুৱাৰ ভাগৰ পৰা এনেদৰে চলি আছে এই কিহৰ প্ৰস্তুতি কি আপোনালোকৰ কি ইয়াক কি বুলি কয় কিহৰ প্ৰস্তুতি চলি আছে কাৰ্বি ভাষাত যদি আমি ক'বলৈ হয় কেনেকৈ এইটো বস্তু বৰ্তমান এই আমাৰ চেংপি গীত হিপ মানে প্ৰেক্টিচ কৰি আছে
মানে ঢোল যোনটো কার্বি ঢোলটো এই কিবাটো মারাহে মানে প্র্যাকটিস করে আছে। মই এটা কার্বি ভাষাত এটা কথা কৈছিল অলপ আগতে যে আদাব পাঙ্গিং পেন কাচালি কিচেঙ্গু মানে আপনার মর্নিং পুরা আপনার যোনটো প্র্যাকটিস আরম্ভ করা চলি আছে। সাজু করা হয়েছে আন এক স্থান, যে স্থানত অনুষ্ঠিত হব পরম্পরাগত খেল ধেমালি, সেই স্থানও চালোগৈ আমি। তার লাংছো আন এক স্থানলৈ আমি আহিছো। এই স্থানত কার্বিসকলৰ যি পরম্পরাগত খেল ধেমালি আছে সেই খেল ধেমালি ইয়াতে খেলোৱা হব, প্রতিযোগিতা হব। হাম্পি কাপাঠি আগলম অর্থাৎ কার্বিসকলে কার্বিসকলৰ মাজত জনপ্রিয় খেলসমূহ বিভিন্ন প্রতিযোগিতা বিভিন্ন জোনবিলাকত প্রতিযোগিতা হয়। প্রতিযোগিতাৰ পৰা শ্রেষ্ঠ খেলুৱৈসকলক লৈ এই ইয়াতে কার্বিসকলৰ পরম্পরাগত কিছু খেল অনুষ্ঠিত হব। প্রস্তুতি প্রায় সম্পূর্ণ হৈছে কারণ সময় বেছি নাই। 15 ফেব্রুয়ারি 2021 47 শিক্ষক কার্বি যুব মহোৎসবৰ শুভারম্ভণি হব। 19 ফেব্রুয়ারি 2021 চলিব। ইয়াত আৰু কি কি খেল হব ইয়াত দেখা পোৱা গৈছে। এই মাটিৰ এই স্থান এই ঠাই দেখো ধুনীয়াকৈ সজাই তোলা হৈছে। ইয়াত কি হব? ইয়াত আপোনাৰ হাম্বি কাপাঠু হব, মানে হাম্বি খেল হব। আমাৰ কার্বি ট্ৰেডিচনেল গেম, মানে আমি এইখিনি কলে আমাৰ নেশ্যনেল গেম। তাৰপিছত ইয়াত ওচৰতো আমাৰ এই কিবা বাথালি কেপ হব, যোনটো গুলটি নিচিনা। সেইটো কি বুলি কয়? বাথালি কেপ। আচ্ছা, এই আৰু ইয়াত এই স্থানত আমি এতিয়া যি মুহূৰ্তত যি স্থান দেখুৱাই আছো সেই স্থানত হব হাম্বি। হাম্বি হয়, হাম্বি হব। আৰু যিটো আপুনি কৈছে গুলটি মৰা খেল, সেই গুলটি মৰা খেলটো ক'ত হব? তাত মানে পাহাৰ যোনটো মাজৰ কিবাটো হয়, তাৰ লক্ষ্য স্থান থাকিব। হয় হয়, আমি তেখেতে উদ্যোক্তাসকলে জনাইছে, আয়োজকসকলে জনাইছে ইয়াতে হাম্পি হ'ব। আৰু তাৰ কিছু সমীপত পাহাৰৰ মাজত যি দেখা পোৱা আপোনালোকে যি দৃশ্য দেখিছে সেই স্থানত হ'ব। ইয়াৰ পৰা গুলটি মৰা প্ৰতিযোগিতা লক্ষ্য স্থান থাকিব, সেই লক্ষ্য ভেদ কৰিব লাগিব। কাৰ্বিসকলৰ মাজত এই দুবিধ খেল যথেষ্ট জনপ্ৰিয়। কার্বি মহোৎসবৰ প্ৰস্তুতি কিদৰে চলি আছে আমি দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ। আন এক স্থানলৈ আহিছোঁ। এই স্থানত প্ৰথমতে দেখুৱাই লৈছোঁ এই দৃশ্য, কার্বি মহোৎসৱ স্থলীৰ দৃশ্য এয়া। আৰু এই স্থানত কি হ'ব, কেনেকৈ এই স্থানত কি ধৰণৰ প্ৰতিযোগিতাসমূহ অনুষ্ঠিত হ'ব সেই বিষয়ে আমি জানিম। প্ৰথমে দেখুৱাই লৈছোঁ দৃশ্যাংশ। ইয়াত যাতে দৰ্শকসকল বহিব পাৰে তাৰ কাৰণে ধুনীয়াকৈ ব্যৱস্থা কৰা আছে। এয়া আচলতে স্থায়ী, এই মঞ্চ স্থায়ী মঞ্চ। আমি দেখুৱাইছোঁ প্ৰথমতে ইয়াত সাজু কৰি ৰখা হৈছে, এই মঞ্চ সাজু কৰা হৈছে, এক বৰ মুকলি মঞ্চ য'ত কাৰ্বি বিভিন্ন যুৱক যুৱতীসকলে তেওঁলোকৰ সাংস্কৃতিক অনুষ্ঠানৰ যি অনুশীলন আছিলে সেই অনুশীলন কৰি আছিল, সেই অনুশীলন কৰি থকা দৃশ্য দেখুৱাইছিলোঁ। তাৰপিছত আমি দেখুৱাইছোঁ আন এক স্থানৰ দৃশ্য। চাই লওক, অতি সুন্দৰভাৱে পৰিকল্পিতভাৱে এই স্থানসমূহ সজাই পৰাই তোলা হৈছে কাৰ্বি মহোৎসৱ, কাৰণ মাজত আৰু সময় বেছি নাই, কেইটামান ঘণ্টাৰ পাছতে কাৰ্বি মহোৎসৱ আৰম্ভ হ'ব। এই যিডোখৰ স্থান যিডোখৰ এনেদৰে সজাই থোৱা হৈছে মুকলি মঞ্চ, ইয়াত কি আচলতে কি কি অনুষ্ঠিত হ'ব? ইয়াত আপোনাৰ ডাঙৰকৈ ক'লেতো আপোনাৰ নেশ্যনেল বিট কণ্টেষ্ট হ'ব, মানে বেলেগ ঠাইৰ পৰা যোনটো ষ্টেট বেণ্ডকেইটা ইয়াত কম্পিটিশ্যন হ'ব। এনেকুৱা ধৰণে আপোনাৰ ইয়াত মিছ কে ৱাই এফ হয়, মানে আমাৰ মিছ কে কে ৱাই এফ, আচ্ছা মিছ কে ৱাই এফ, তাৰপিছত মিষ্টাৰ কে ৱাই এফ ইয়াত হ'ব। হয়, তাৰপিছত বেলেগ ধৰণৰ যেনেকুৱা আপোনাৰ স্পনচৰশ্বিপ প্ৰগ্ৰাম আছে, হয় মানে ইয়াত কম্পিটিশ্যন হয় টু ষ্টেজত, মানে চেমজং চিংটিত। তাৰপিছত আমাৰ যেনে কাৰ্বিত মানে পপুলাৰ ছিংগাৰ মানে ইয়াত পাৰফৰ্মেঞ্চ দিব। আচ্ছা, কাৰ্বি যিবিলাক সাংস্কৃতিক শিল্পী আছে, যিবিলাক সাংস্কৃতিক অনুষ্ঠান হ'ব তাৰ কিছু অংশ ইয়াত হ'ব, নহয় জানো? হয়, ইয়াত হ'ব। আৰু ইয়াত কিছুমান কম্পিটিশ্যনো হ'ব ইয়াতে? ইয়াত হ'বই, আপোনাৰ ফক পৰা আদি যেনেবা নেশ্যনেল বিট কণ্টেষ্ট এইখিনি ইয়াত হ'ব, ইয়াত হ'ব। এইবাৰ 47 সংখ্যক কাৰ্বি মহোৎসৱৰ আন এক আকৰ্ষণৰ কেন্দ্ৰবিন্দু হ'ব কাজি ৰংহাংটি ক্লক টাৱাৰ। এইবছৰ নিৰ্মাণ কৰা হৈছে এই ক্লক টাৱাৰ। এই ক্লক টাৱাৰটো বহু পৰ্যটকক বহু লোকক আকৰ্ষণ কৰিব বুলি বিশ্বাস কৰিছে আয়োজকসকলে। এয়া হৈছে কাজি ৰংহাংটি ক্লক টাৱাৰ, যি যুৱ মহোৎসৱস্থলী আছে। যুৱ মহোৎসৱস্থলীৰ সন্মুখৰ ভাগত এই ক্লক টাৱাৰটো নিৰ্মাণ কৰা হৈছে, যাৰ নাম হৈছে কাৰ্বিসকলৰ কাৰ্বিসকলৰ অন্য এজন প্ৰবাদ পুৰুষ
তেওঁ নামটো হৈছে কাজিৰঙাংপি কাজিৰঙাংপি ক্লক টাৱাৰটো দেখুৱাইছোঁ তেওঁ হৈছে বিভিন্ন ধৰণৰ জনপ্ৰপাত আছে বিশ্বাস কৰা হয় যে কাজিৰঙা আৱিষ্কাৰক কাজিৰঙাৰ ব্ৰিটিছসকলে আৱিষ্কাৰ কৰাৰ সময়ত ব্ৰিটিছসকলক সহায় কৰা ব্যক্তিসকলৰ ভিতৰত এজন আছিল এই কাজিৰঙাংপি তেওঁৰ নামেৰে কাজিৰঙা নামটো হোৱা বুলিও কিছু কিছুৱে ক'ব খোজে সেয়েহে কাজিৰঙাংপি যি ক্লক টাৱাৰ আছে ক্লক টাৱাৰৰ লগতে কাজিৰঙাৰ গড় এশিঙীয়া গড় বিশ্ববিখ্যাত এশিঙীয়া গড়ো প্ৰায় চাৰিটা গড়ৰ দৃশ্যৰ সৈতে তেওঁ প্ৰতিমূৰ্তি আৰু ওপৰত এটা ঘড়ী এইদৰে নিৰ্মাণ কৰা হৈছে এইবাৰ 48 সংখ্যক যি কাৰ্বি যুৱ মহোৎসৱ আছে সেই 48 সংখ্যক কাৰ্বি যুৱক মহোৎসৱত এই টাৱাৰটো কাজিৰঙাংপি যি টাৱাৰ এই টাৱাৰটো উদ্বোধন কৰা হ'ব তাৰ কাষতে মূল যি প্ৰৱেশপথ আছে কাৰ্বি পিপলছ যি হল এই হলৰ যি প্ৰৱেশপথ আছে প্ৰৱেশপথৰ যি তিনিআলি সেই তিনিআলিতে নিৰ্মাণ কৰা হৈছে এই কাৰ্বিৰঙাংপি যি ক্লক টাৱাৰ আমি দেখুৱাই আছোঁ সেই দৃশ্য অতি সুন্দৰভাৱে প্ৰস্তুত কৰা হৈছে এই টাৱাৰটো এই যিটো টাৱাৰ এই টাৱাৰটো কেতিয়া নিৰ্মাণ কৰা হৈছে এইটো 4 মাহ আগত নিৰ্মাণ কৰিছিলে এতিয়া 4 মাহ পিছত কমপ্লিট হৈছে ক্লক টাৱাৰখন 4 মাহৰ ভিতৰত কমপ্লিট হৈছে আৰু কাজিৰঙাংপি কাজিৰঙাংপি সৈতে পোৱা যায় যে কাৰ্বিসকলে বিশ্বাস কৰে তেওঁ যে কাজিৰঙা আৱিষ্কাৰ কৰিছিল কাজিৰঙা আৱিষ্কাৰ কৰাৰ সময়ত ব্ৰিটিছসকলক সহায় কৰিছিল এইটো কেনেকুৱা ধৰণৰ আপোনালোকে কেনেদৰে বিশ্বাস কৰে ব্ৰিটিছ বুলি নহয় আৰু যোনটো কাজিৰঙাংপি আমাৰ মানে মানে এছে আমি গড নিচিনা বিলিভ কৰোঁ গড়ৰ নিচিনাকে প্ৰবাদ পুৰুষ আৰু হয় হয় আৰু তেওঁ এই গড় তেওঁৰ সৈতে যে গড়বিলাক দিয়া হৈছে এইটো ময়ো মানে এই ষ্টৰিটো ইমান গম নাপাওঁ কিন্তু মানে কাজিৰঙাংপিয়ে মানে গড়খিনি মানে পৃথিৱী মানে লৈ আনিছে আৰু তেনেকুৱা এটা বিশ্বাস বিশ্বাস কৰে আৰু এয়া দেখুৱালোঁ দৃশ্য প্ৰতি স্থানতে প্ৰতি স্থায়ীভাৱে এই প্ৰকল্প চলিত আচলতে স্থায়ীভাৱে কাৰ্বি জাতিৰ যি কৃষ্টি সংস্কৃতিক যাতে ধৰি ৰাখিব পাৰি তাৰ বাবে কাৰ্বি কালচাৰেল ছ'চাইটিয়ে চেষ্টা অব্যাহত ৰাখিছে আমি দেখুৱাইছোঁ বিভিন্ন স্থানত কিদৰে তেওঁলোকে এইবোৰ নিৰ্মাণ কৰিছে বিভিন্ন ধৰণৰ তেওঁলোকৰ প্ৰবাদ পুৰুষসকল বা তেওঁলোকৰ কৃষ্টি সংস্কৃতিক ধৰি ৰখাৰ বাবে এইদৰে চেষ্টা অব্যাহত ৰাখিছে এনেদৰে চলিছে কাৰ্বি 48 সংখ্যক যুৱ মহোৎসৱৰ প্ৰস্তুতি আৰু এইখন গেটেৰে যুৱ মহোৎসৱস্থলীৰ পৰা ওলাই অহাৰ অৰ্থাৎ প্ৰস্থানৰ গেট এইখন গেট উদ্বোধন হ'ব 15 ফেব্ৰুৱাৰী 2021ত সম্পূৰ্ণ পৰিকল্পিতভাৱে কাৰ্বি যুৱ মহোৎসৱৰ প্ৰস্তুতি চলিছে কাৰ্বি ভাষাত ক'বলৈ হ'লে কাৰ্ডম কাৰ্ডুক কাৱে আফান 47 আংডিং কাৰ্বি ৰিচো নিমচো ৰং আজে আকাৰডম পাজি ইকলো লাপেন মেচেন পেন ৰিং আজে কিচুন এমজি আফান নীলিহীন পেন কুৰবাংথু পাজিল সফল হওক কাৰ্বি যুৱ মহোৎসৱ 2021